Hello and good evening everyone. আজি আপোনালোকৰ 26th April 2024 আৰু আজি যোনটো বিশেষ এটা ভিডিঅ' লৈছোঁ য'ত আমি কমপ্লিট আমাৰ যেটা ইনিচিয়েটিভটো আৰম্ভ হৈছিলে মেইনছ আনসাৰ ৰাইটিং that is from 20th of March 2024 তাৰ পৰা লৈ পেলাই আমাৰ 24 তাৰিখলৈকে 24 এপ্ৰিললৈকে that is day 1 পৰা day 31 লৈকে যিমানখিনি হৈছে গোটেইখিনি আমি আনসাৰ ৰাইটিং ডিসকাস কৰিম ঠিক আছে এতিয়া চাওক আপুনি as you know আজি হল 26th আজি GS-5 ৰ প্ৰশ্ন আপোনাক দিছিলো যোৱাকালি আসাম ৰিলেটেড যোনটো হয় সোশ্যাল জাস্টিসৰ পৰা আৰু কাইলৈ 27th আপোনালোকৰ দুখন এছে থাকিব ঠিক আছে সো যি সকলে চাইছে ভিডিওটো মিশন APSC জানে 2.0 এটো নতুন চ্যানেল হয় মিশন APSC যোনটো আছিল তাৰ এটা আপডেটেড চ্যানেল বুলি ক'ব পাৰে মই হেতু চ্যানেল ডিলিট কৰিলো আৰু তো নতুনকৈ আকৌ বনাইছো আৰু সেই কাৰণে মই আপোনাক অনুগ্ৰহ কৰিছো যে আপোনাকে যদি পাৰে এই ভিডিওছবিলাক কাইন্ডলি লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিব চ্যানেলটো আৰু ভিডিওছখিনি আপোনাকে শেয়াৰ কৰিব যাতে ম্যাক্সিমাম ৰিচ আউট হক আমাৰ অসমত কাৰণ আসাম ৰিলেটেড নিউজ বা আপোনাৰ APSC কাৰণে ডেডিকেটেড চ্যানেল তেনেকুৱা বহুত কম আছে আৰু সকলো যাতে এটা কমন প্ল্যাটফৰ্ম পায় য'ত আমি ডিসকাস কৰিব পাৰো আৰু সকলোকে অনুগ্ৰহ কৰিছো যে আপোনালোকে কাইন্ডলি কিবা যদি অসুবিধা থাকে তো কমেন্টত জনাব ঠিক আছে আৰু কমেন্টত আপোনালোকে কেতিয়াবা এনেকুৱা হৈ যায় কাজিয়া হয় আপোনালোকৰ তৰ্কাতৰ্কি হয় সো সেইবিলাক বস্তু পৰা অলপমান আঁতৰি থাকিব ঠিক আছে বিকজ এটা চ্যানেল বিলাকতো আপোনালোকে জানেই যে এইবিলাক পাব্লিক প্ল্যাটফৰ্ম হয় যেহেতুকে তাত মই কমেন্টখিনি এটা ওপেন কৰি দিছো আগতে মই ক্লোজ কৰি থোৱা আছিল এতিয়া ওপেন কৰি দিছো এইটো ভাবি পেলাই এক্সপেক্ট কৰি যে আপোনালোকে তাত এটা কনস্ট্ৰাকটিভ ডিসকাশন কৰিব পাৰে ঠিক আছে এনেকুৱা নহয় তাত আপোনালোকে ধৰক সাপোজ আপুনি কিবা এটা বস্তু বুজা নাই মোক খুদিছে বা কিবা তাত ধৰক হেতু কৰিব পাৰে আপোনালোকে ইজনে সিজনৰ লগত ধৰক চিনি পাই যদি আপোনালোকে কমেন্টত থৈ দিয়া কৰিছে নিজৰ মন্তব্য দিছে বা তেনেকে that is okay but কথাটো কি হয় যেতিয়া আপোনালোকে তাইক তাত কেতিয়াবা এনেকুৱা হৈ যায় ন আৰ্গুমেন্ট টাইপৰ সো সেইবিলাক পোষ্টটো কাইন্ডলি নকৰিব কাৰণ হেতু বহুতে চাই থাকে এই চ্যানেলবিলাক পাব্লিক প্ল্যাটফৰ্ম হয় আপোনালোকে জানে পাব্লিক ফোৰাম হয় হয়তো আপোনাৰ নাম বেলেগটি থাকিব পাৰে বাট মোৰ ইনিচিয়েটিভটো আপুনি বুজি পাইছে যে এটা নবেল ইনিচিয়েটিভ হয়তো আৰু প্লাস আমাৰ APSC নিচিনা এটা প্ৰেষ্টিজিয়াছ এক্সামৰ কাৰণে আমি এটো প্ৰিপেয়াৰ কৰি আছো সেই কাৰণে মই আপোনাক আগ্ৰহ কৰিছো আৰু যদি কোনোবাই তেনেকুৱা কৰে মানে সো হেতু কথা আৰু আপোনাক আকৌ চ্যানেলটো আপোনাকৰ যদি চাই তাত ইউজাৰজনক ব্লক কৰি দিয়া হ'ব পিছত আপোনালোকে চাব নোৱাৰিব সো মোৰো ভাল নালাগিব তেনেকুৱা হয়নে সো এই কাৰণে আপোনালোকে কাইন্ডলি এইবিলাক বস্তুৰ পৰা আঁতৰি থাকিব জাস্ট কিবা যদি কনস্ট্ৰাকটিভ কিবা সুধিব বিচাৰিছে তাত আপোনালোকে সুধিব পাৰে কমেন্টত নিজৰ মন্তব্য দিব পাৰে বা যদি আপোনালোকে ডিসকাস কৰে তাতো কৰিব পাৰে ঠিক আছে সো এনিৱেজ আৰু এটা কথা মিশন APSC এটো যোনটো ইনিচিয়েটিভ হয় 20 তাৰিখৰ পৰা আৰম্ভ হৈছিলে ইফ ইউ ৱান্ট টু জয়েন দিস ইনিচিয়েটিভ আপোনালোকে এতিয়াও জয়েন কৰিব পাৰে বেছি দেৰি হোৱা নাই তেনেকুৱা সো ইউ ক্যান জাস্ট WhatsApp মি ইন দিস নাম্বাৰটো দিয়াৰ পিছত মই আপোনালোকক QR কোডটো দি দিম বা ইয়াৰ পৰা স্ক্যান কৰি ল'ব পাৰি QR কোডটো ভিডিওটো পজ কৰি তাত আপুনি পেমেন্টটো কৰিব লাগিব সো পেমেন্ট যোনটো ফিজ হয় ইয়াত অনলি 2000 रुपीस হয় ঠিক আছে ইয়াত আপুনি ডাইৰেক্টলি পে কৰি পেলাই তাৰ পিছত মোক তাৰ স্ক্ৰিনশ্বটটা পঠাই দিব দেন আই উইল এড ইউ টু দা টেলিগ্ৰাম গ্ৰুপছ আমাৰ 9টা টেলিগ্ৰাম গ্ৰুপ আছে য'ত আমি ইয়াৰ ডেইলি ইয়াৰ ৰিলেটেড মেটেৰিয়েলছ খিনি আপুনি তাত পাই যাব তাৰ ৰিলেটেড কোৱেশ্চনছ খিনিও পাই যাব আপোনালোকে আনসাৰছ খিনি লিখি মোক দি থাকিব পাৰে মই এতিয়া ধৰক 24 তাৰিখলৈকে এনেকে 25 তাৰিখলৈকে চেক কৰা আছে 24 তাৰিখলৈকে সো 25 26 27 তিন দিন একেলগত হ'ব তেতিয়া মই আকৌ গোটেইখিনি বহি মোৰ যোনখিনি জমা হৈছে 25 26 27 গোটেইখিনি একেলগত চেক কৰি মই আকৌ তেনেকুৱা এটা ভিডিও বনাম সো এতিয়া যোনটো ডিসকাশন হয় ইয়াত মই আপোনাক ৰাইট ফ্ৰম day 1 that is 20th of March পৰা I mean 24th লকে ঠিক আছে that is day 31 লকে মই গোটেই ইয়াত আনসাৰছ খিনি ডিসকাস কৰিম সো আপোনালোকে জয়েন কৰিব পাৰে ইনিচিয়েটিভটো জয়েন কৰাৰ পিছত আপোনালোকে ধুনীয়াকৈ আনসাৰছ খিনি লিখি মোক দি থাকিব পাৰে মই চেক কৰিম তাত আপুনি জয়েন কৰিলে মেটেৰিয়েলছ খিনিও পাই যাব সো তাত ষ্টাডি মেটেৰিয়েল খিনি পাব বা লিংক পাব বা কাৰেন্ট এফেয়াৰ্স ৰিলেটেড গ্ৰুপ আছে আমাৰ এছে ৰিলেটেড তেনেকৈ ডেডিকেটেড বেলেগ গ্ৰুপ আছে 9টা টেলিগ্ৰাম গ্ৰুপ আছে সেইকাৰণে ক'লো সো ইউ ক্যান জয়েন দিস ইনিচিয়েটিভ ঠিক আছে আৰু 18th মেলৈকে চলিব তাৰ পিছতো যদি আপুনি বিচাৰে দেৰিকে জয়েন কৰিছে যেহেতুকে আপুনি আনসাৰছ খিনি লিখি মোক দি থাকিব পাৰে মই তেনেকৈ 2-3 দিনৰ মূৰে আপোনাক চেক কৰি বহিখিনি দি থাকিম ঠিক আছে তাৰ উপৰিও 18th মেৰ পিছত আপোনাৰ আৰু 3 দিন হ'ব that is তিনটা সানডে কনজিকিউটিভলি আমাৰ মৰ্নিং হাফত পেপাৰ 1 তেনেকৈ এটা GS-1 ৰ পৰীক্ষা হ'ব তেনেকৈ পিছবেলা তেনেকৈ GS-2 GS-3 GS এটো 4 হ'ব ঠিক আছে GS-4 আৰু GS-5 ৰ পৰীক্ষা হ'ব সো 2 জুনলৈকে যাব আৰু এক্সপেক্টেড আমি যেনেকৈ ভাবিব পাৰোঁ যে জুনৰ লাষ্ট উইক বা জুলাই ফাৰ্ষ্ট উইকত আমাৰ পৰীক্ষা আছে সো একৰ্ডিংলি আপুনি ইনিচিয়েটিভটো জয়েন কৰি ধুনীয়াকৈ আনসাৰ ৰাইটিং কৰিব পাৰে ওকে দেন লেটস বিগিন প্ৰথমতে মই এতিয়া ৰেন্ডম বহিছ কিছুমান লৈছো যাক মই একেলগত কম্পাইল কৰি দিছো আৰু 117 পেজৰ হৈছে টোটাল PDF টো সো অকমান দীঘলীয়া হ'ব লাষ্টলৈকে চাব আপোনালোকে ঠিক আছে সো এতিয়া প্ৰথমতে যদি চাও এটো আপোনাৰ 22 তাৰিখৰ হয় ঠিক আছে সো GS-5 আছিল আমাৰ 22 তাৰিখে সো একৰ্ডিংলি কোৱেশ্চনটো আছিল
GS5 চাওক মই এটা কথা কৈছোঁ আপোনালোকে জানে এতিয়া ইনিচিয়েটিভটো যদি আপোনালোকে চাই আমাৰ 22 তাৰিখ মানে আই মিন GS5 আছাম ইকনমিক্স বাকী আপুনি যদি চাই 21 আৰু 20 একচুৱেলি মোৰ কি হ'ল কম্পিউটাৰটো ফৰ্মেট কৰোঁতে মানে এই দুখন বহি হেৰাই গৈছিলে ঠিক আছে আই মিন এই দুটা দিনৰ বহি পেলাই হেৰাই গৈছে চ' হ'লেও আপোনালোকক মই পিছত কেতিয়াবা যদি পাওঁ বহিজখিনি বা যদি কুৱেশ্যনছখিনি পাওঁ মই এইখিনি আপোনালোকক বুজাই দিম বাৰু বাট এতিয়া চাব গ'লে আপোনালোকৰ GS5ৰ পৰা আমি ষ্টাৰ্ট কৰি আছোঁ চ' কেনেকুৱা হয় বস্তুটো চাওক মানডে GS1 টিউজডে GS2 ৱেডনেছডে GS3 থাৰ্ছডে GS4 ফ্ৰাইডে GS5 ছেটাৰডে আমাৰ এছএ পেপাৰ 1খন হয় আৰু তেনেকৈ আমাৰ চাইকেলটো চলি আছে ঠিক আছে এতিয়া আমি ষ্টাৰ্ট কৰোঁ ফ্ৰম 22nd ডেট ইজ GS3 চ' GS3ত প্ৰশ্নটো আছিলে GS3 আছাম GS5ৰ লগত ৰিলেটেড আছিলে আছাম ইকনমিক্সৰ দি ষ্টাৰ্ট কৰিছিলোঁ মই ইকনমিক্সৰ পাৰ্টটো দি অসমৰ So question was in the recent economic survey 2023-24 of Assam, it has been seen that there is a shift in the cultivation of summer rice in comparison to the winter and autumn rice. ঠিক আছে so মানে যোনটো summer rice cultivation হয় সেইটো বাঢ়িছে actually in comparison to winter and autumn rice so what may be the possible reasons for this shift in agricultural pattern কিয় কাৰণে হৈছে সেইটো প্ৰশ্ন আছিলে so ইয়াত যেনেকৈ আনসাৰ লিখিছে চাওক তেখেতে যে এখন ৰেণ্ডম কপি হয় মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে ইয়াত যদি চাই কেনেকৈ ষ্টাৰ্ট কৰিছে প্ৰথমতে লিখিছে এবাউট দ্য ক্লাইমেট অফ আছাম সেই ক্লাইমেট অফ আছাম কেনেকুৱা হয় ইটছ এ ছাব ট্ৰপিকেল ক্লাইমেট উইথ ৱাৰ্ম হিউমিড ছামাৰ্ছ এণ্ড কোল্ড ড্ৰাই উইণ্টাৰ্ছ তাৰপিছত অসমৰ কথা লিখিছে যে ইয়াত হাই ৰেইনফল জোনত পৰে আৰু এভাৰেজ এনুৱেল ৰেইনফল যদি চাওঁ অলমষ্ট 2300 মিলিমিটাৰ ৰেইনফল হয় এনুৱেলি ঠিক আছে আৰু ষ্টেট ৰিচিভছ 2% অফ টোটেল ৰেইনফল ইন দ্য উইণ্টাৰ ছিজন 25% ইন দ্য ছামাৰ ছিজন এণ্ড 65% ইন দ্য মনচুন ছিজন এণ্ড 7% ইন দ্য পোষ্ট মনচুন ছিজন চ' ইয়াত আপোনাৰ কি লিখিছে যে ৰেইনফল পেটাৰ্ণ আৰু কেনেকুৱা ৰেইনফলৰ বিষয়ে লিখিছে অসমৰ যোনটো ৰেইনফল পেটাৰ্ণ হয় ঠিক আছে কোনটো জোনত পৰে সেই বস্তুখিনি ইন্ট্ৰডাকশ্যনটোত লিখিছে তাৰপিছত কুৱেশ্যনটো যোনটো মেইন ডিমাণ্ড হয় সেইটো হ'ল হোৱাট আৰ দ্য পচিবল ৰিজনছ হয়নে কুৱেশ্যনটো চাওঁ আহক আকৌ হোৱাট আৰ দ্য পচিবল ৰিজনছ ফৰ দিছ শ্বিফ্ট এগ্ৰিকালচাৰ পেটাৰ্ণ যি শ্বিফ্ট হৈছে যাৰ কাৰণে প্ৰডাক্টিভিটি বাঢ়িছে ছামাৰ ৰাইজ এইটো কিয় হৈছে মানে হোৱাট আৰ দ্য পচিবল ৰিজনছ চ' ৰিজনছখিনি তেখেতে এনেকৈ দিছে প্ৰথমতে যে প্ৰথম কথা যে চাওক ইয়াত লিখিছে আৰু যে ইকনমিক ছাৰ্ভে কৈছে যে 2020 বা 22ৰ ভিতৰত যদি আমি চাওঁ গুড ৰেইনফল পেটাৰ্ণ দেখা গৈছে ইন কেছ অফ খাৰিফ ক্ৰপ ইন কম্পেৰিজন টু ৰাবি ক্ৰপ চ' ৰাবি ক্ৰপৰ কম্পেৰিজনত খাৰিফ ক্ৰপ মানে ছামাৰ ক্ৰপ যোনবিলাক হয় তাত কি হৈছে ইনফেক্ট অবভিয়াছলি ৰেইনফল পেটাৰ্ণটো ভাল দেখা গৈছে এইটো কাৰণে কি হৈছে অবভিয়াছলি লাইক ছামাৰ ক্ৰপছবিলাকৰ প্ৰডাকশ্যনটো বাঢ়ি গৈছে ঠিক আছে তাৰ উপৰি যদি চাওঁ আমি ইয়াত এক্সেচিভ প্ৰিচিপিটেশ্যন দেখা গৈছে ইন দ্য এপ্ৰিল মে উইচ ইজ ফেভৰেবল ফৰ ৰাইচ কাল্টিভেশ্যন আৰু যিটোকে উইণ্টাৰত কি হয় ইমান বৰষুণ হোৱা নাই আৰু বৰষুণটো কমি গৈছে সেইটো কাৰণে কি হৈছে আৰু লাইক ইৰিগেশ্যন এণ্ড অল সেইবিলাকৰ প্ৰব্লেম কিছুমানো আছে মানে চ' সেইটো লিখিব পাৰে আপোনালোকে তাৰপিছত এৰিয়া অফ কাল্টিভেশ্যন হায়াৰ হৈছে ইন যদিও চাওক উইণ্টাৰ ৰাইচৰ এৰিয়া অফ কাল্টিভেশ্যন হায়াৰ হয় বাট ষ্টিল পাৰ কেপিটা প্ৰডাক্টিভিটি যদি চাই ছামাৰ ৰাইচৰ এইটো হায়াৰ হয় দেন ছামাৰ ৰাইচৰ হায়াৰ হয় দেন দ্য উইণ্টাৰ ৰাইচ তাৰপিছত আপুনি এনেকৈ লিখিব পাৰে যে মাৰ্জিনেল ইনক্ৰিজ ইন দ্য টোটেল ফুড গ্ৰেইন প্ৰডাকশ্যন সেইটো কি হৈছে ইনক্ৰিজ হৈছে তাৰপিছত ইল্ড ৰেট যদি চাওঁ ছামাৰ ৰাইচৰ বেছি হৈছে তাৰপিছত আৰু এটা কথা আপুনি ইয়াত লিখিব পাৰে যেনেকৈ হাইলিং ভেৰাইটিজ যোনবিলাক আছে HYV চিডছ যোনবিলাক হয় সেইটো তাৰ ইউজটো কমি গৈছে ইন কেছ অফ ছামাৰ ৰাইচ ঠিক আছে বিকজ চাওক এতিয়া হাইলিং ভেৰাইটিজ ইউজ কৰিব দৰকাৰ নাই কাৰণ ইমানখিনি বেছি প্ৰডাক্টিভিটি হয় ছামাৰ ৰাইচত যে HYV চিডছবিলাক ইউজ কৰা হৈছে ইন কেছ অফ উইণ্টাৰ কাৰণ উইণ্টাৰত অবভিয়াছলি বৰষুণে নল মানে ৱাটাৰ যিটোকে ৱাটাৰ বহুত বেছি লাগে চ' তাত HYV চিডছ আৰু দৰকাৰ হয়নে চাওক এতিয়া ছামাৰত যদি ধৰক এইটো সৰু মানে যোনটো আপোনাৰ এনেও জানে ছামাৰ ৰাইচৰ যোনটো এৰিয়া হয় সেইটো সৰু হয় আৰু উইণ্টাৰ ৰাইচৰ ধৰক ডাঙৰ হয় কিন্তু পাৰ কেপিটা যোনটো প্ৰডাক্টিভিটি হয় সেইটো বহুত বেছি হয় ছামাৰ ৰাইচত ঠিক আছে বাট উইণ্টাৰ ৰাইচত কি হয় যদিও এৰিয়া ডাঙৰ হয় বাট পাৰ কেপিটা প্ৰডাক্টিভিটি কম হয় চ' সেইটো ৰিজন আৰু তাত আপুনি দিব পাৰে যে কি হৈছে আপোনাৰ যদিও ইয়াত HYV চিডছ আমি উইণ্টাৰ ৰাইচত ইউজ কৰোঁ হয়নে হাই ইল্ডিং ভেৰাইটি ইউজ কৰোঁ কিয় কাৰণে বিকজ আপোনাৰ HYV চিডছ ইউজ কৰিলে কি হ'ব যদিও মানে মেইন ৰিজনটো হ'ল আপোনাৰ যিটোকে বৰষুণ কম হয় উইণ্টাৰত খাৰিফ ক্ৰপবিলাকত ৰাবি ক্ৰপছবিলাকত সেইটো কাৰণে কি হয় আপোনাৰ HYV চিডছ ইউজ কৰিলে আমি পাৰ কেপিটা প্ৰডাক্টিভিটি বঢ়াব পাৰোঁ বাট ষ্টিল আপুনি দেখা গৈ আছোঁ যে এতিয়াও দেখিছোঁ আমি ডিউ টু দ্য মনচুন এণ্ড ডিউ টু অল দ্য আদাৰ ৰিজনছ যাৰ কাৰণে আমাৰ ইয়াত বৰষুণ বেছি হয় ছামাৰত সেইটো কাৰণে কি হৈছে লাইক ছামাৰ ক্ৰপছবিলাকে এতিয়া বেছি মানে পাৰ কেপিটা প্ৰডাক্টিভিটি দেখা গৈ আছে ঠিক আছে তাৰ উপৰি যদি চাই এতিয়া ইৰিগেশ্যন এণ্ড অল সেইবিলাক অলপ কম্পেৰেটিভলি উইণ্টাৰ ৰাইচৰ কাৰণে কম আছে চ' সেইটো কাৰণে এটা ৰিজন হ'ব পাৰে যাৰ প্ৰডাক্টিভিটি এফেক্ট হৈছে উইণ্টাৰ ৰাইচৰ তাৰ উপৰি যদি চাই আপোনাৰ যোনটো ফাৰ্টিলাইজাৰ হয় ঠিক আছে সেইটো আকৌ ছামাৰ ৰাইচত বেছি ইউজ হয় ঠিক আছে ইন কম্পেয়াৰ টু উইণ্টাৰ ৰাইচ সেইটো এটা ৰিজন হ'ব পাৰে তাৰপিছত ছামাৰ ৰাইচত কি হয় আপোনালোকৰ এতিয়া জানে যে পেষ্টিচাইডছ কম ইউজ কৰা হয় ঠিক আছে কাৰণ উইণ্টাৰ
ৰাইচবিলাকত কি হয় পেষ্টিচাইডৰ বেছি ইউজ কৰা হয় চ' ডেট মাইট ওৱান অফ বি কেন হেভ এ ইফেক্ট অন দ্য প্ৰডাক্টিভিটি এজ ৱেল চ' সেইবিলাক আপুনি দিব পাৰে তেনেকৈ নেক্সট যদি আমি চাওঁ আৰু তেখেতে কনক্লুজনটো কি দিছে যে আছাম হেজ বিন পাৰফৰ্মিং well in the production of summer rice but the state should also focus হয় নে আকৌ ফ'কাছ কৰিব লাগে in the winter crops as well and the autumn crops ওপৰতো ফ'কাছ কৰিব লাগে and কি কৰিব পাৰে যেনেকৈ ইণ্টিগ্ৰেটেড পেষ্ট মেনেজমেণ্টৰ ওপৰত ফ'কাছ কৰিব লাগে কাৰণ ছামাৰ ৰাইচতকৈ উইণ্টাৰ অটম ৰাইচত কি হয় পেষ্ট বেছি আহে ঠিক আছে আপোনালোকে জানেই কাতি বিহুৰ সময়ত আমাৰ ফিল্ডবিলাকত কি হয় বহুত বেছি পেষ্ট আহে সেইটো কাৰণে যদি চাই ইণ্টিগ্ৰেটেড পেষ্ট মেনেজমেণ্টৰ ওপৰত ফ'কাছ দিব লাগে ইন দ্য অটম এণ্ড উইণ্টাৰ ৰাইচ তাৰ উপৰিও सीड सेक्टर डेवलपमेंट কৰিব লাগে তাৰপিছত কিছুমান ৰিসাৰ্চ ইন ডেভেলপমেন্ট কৰিব পাৰে উইন্টাৰ ক্ৰপছৰ ওপৰত আৰু ইনফেক্ট सीड সাৰ্টিফিকেশনো বঢ়াব পাৰি ঠিক আছে সো सीड সাৰ্টিফিকেশন দিলে কি হ'ব আপোনালোকৰ উইন্টাৰ ৰাইচ ব্লকৰ প্ৰপাৰ R&D কৰাৰ পিছত ৰিসাৰ্চ ইন ডেভেলপমেন্ট কৰাৰ পিছত থ্ৰু सीड সাৰ্টিফিকেশন কি হ'ব পাৰে উইন্টাৰ ৰাইচৰ প্ৰডাক্টিভিটি বঢ়াব পাৰি ঠিক আছে এণ্ড দিছ উইল এনহেন্স আসামছ ইকনমি ইন দ্য লং ৰান ঠিক আছে সেইটো আনসাৰ তেখেতে লিখিছে নেক্সট আমি ইটো কুৱেশ্যন যোনটো আছে ইকনমিক্সৰ এইটো কি হয় আসাম ইকনমি question was like every year we celebrate World Water Day on 22nd March. What is the importance of water as an economic resource in various sectors of Assam's economy? So question to asile so World Water Day 22nd March ot asile aru mo questions blak enekwa ki niu olop current affairs logot joito hoy so 22 tarikh asile je hetuke mo World Water Day upor proshno to disilu je World Water Day kotha yat disa so yet question to saw what is the demand importance to police of water is an economic resource ঠিক আছে সো আমাৰ অসমৰ বেলেগ বেলেগ ইকনমিক যোনবিলাক সেক্টৰ আছে তাত ওয়াটাৰৰ যোনটো ৰোল হয় এজ এ ইকনমিক ৰিসোৰ্স তাৰ ইম্পৰ্টেন্সটো বুজাব ইয়াত দিছিলো সো 250 মাৰ্কস 250 ওয়ার্ডস 15 মাৰ্কসৰ কোৱেশ্চন হয় সো প্ৰথমতে তেখেতে কি কৰিছে ওয়াৰ্ল্ড ওয়াটাৰ ডে বিষয়ে লিখিছে যে 22nd মাৰ্চত আমি সেলিব্ৰেট কৰোঁ অবজেক্টিভটো কি হয় টু স্প্ৰেড এৱেৰনেছ এণ্ড টু ইনস্পায়াৰ পিপল to sustainably manage freshwater resources and to learn about water related issues যেনেকৈ water pollution water scarcity etc বিলাক জানিবলৈ কাৰণে যাতে মানে মানুহক awareness spread কৰিবলৈ কাৰণে যোনটো হয় তাৰ কাৰণে world water day আমি celebrate কৰোঁ importance যদি চাওঁ as a important economic resource or important sector of Assam's economy তো আমি water resource খিনি কথা এটা এটাকে লিখিম প্ৰথমতে আমি ব্ৰহ্মপুত্ৰ এণ্ড বাৰাক ৰিভাৰ্ছৰ কথা লিখিম So Brahmaputra and Barak rivers কথা কি লিখিছে তেখেতে চাওক Brahmaputra and Barak rivers are the lifeline of the Brahmaputra and the Barak valley respectively. Two major rivers যোনবিলাকে provide for livelihood. These are the two main rivers হয় নাই which are providing livelihood and sustenance to the people through agriculture on its alluvial soil. Next কি লিখিছে তেখেতে National Waterways of Assam. So National Waterways serve as a means of transport and communication of merchandise and people at low cost. Okay. তাৰপিছত লিখিছে water production activities বা water কি কি production activities সেইবিলাক লিখিছে habitat কথা লিখিছে যোনবিলাক aquatic plants and animals they you know like they live in the water যোনবিলাক waterable areas হয় তাত যদি চাই বা Brahmaputra river is a you can say is a habitat of for various or varied forms of aquatic plants and animals তাৰ বিষয়ে অলপ লিখি দিছে তাৰপিছত water আৰু কি হয় কাম হাইড্ৰো ইলেক্ট্ৰিচিটি প্ৰভাইড কৰা হেতু লিখিব পাৰে আপোনালোকে এক্সাম্পল দিব পাৰে কিছুমান হাইড্ৰো ইলেক্ট্ৰিক প্ৰজেক্টৰ কথা তেনেকৈ ওয়াটাৰে আমাক ইকনমিক ডেভেলপমেন্টত সহায় কৰে এজ এ ৰিসোৰ্স হিউম্যান এসেনশিয়াল ওয়াটাৰ ইজ ভেৰি এসেনশিয়াল ঠিক আছে তাৰ কাৰণে ওয়াটাৰ যদি আমি চাওঁ ইট হেজ টু বি অবভিয়াছলি ইট ইজ ৰিলেটেড টু হিউম্যান হেল্থ সো ক্লিন ওয়াটাৰ কনজাম্পশন আৰু চেনল এইবিলাক বহুত দৰকাৰ হয় ঠিক আছে সো টু লিভ এ হেলথি লাইফষ্টাইল সো আপুনি ৰিগাৰ্ড আপুনি ক'ব পাৰে ইন নীড অফ দ্য clean and arsenic free potable water government has come up with the har ghar jal under the jal jeevan mission তাৰপিছত water আৰু কেনেকৈ হেল্প কৰে because ইউজ কৰিবলৈ কাৰণে because it boosts tourism মানে so যেনেকৈ আপুনি ক'ব পাৰে water is crucial for tourism sector যেনে আমাৰ আপুনি যদি চাই আমাৰ wetlands rivers lakes তাৰপিছত waterfalls এইবিলাকৰ থ্ৰুদি আমাৰ কি tourism boost হয় আপুনি দীপৰ বিলৰ মাজুলী এক্সাম্পল দিব পাৰে so finally এনেকৈ লিখিব পাৰে যে water is important for economic development it plays a crucial role in Assam's economy so সেইকাৰণে আমি কি কৰিব লাগে we should focus on water related infrastructure ঠিক আছে because that will help in the acceleration of Assam's economy লিখি দিছো কেইটামান মই ইয়াত লিখি দিছো কেইটামান I mean recent initiative নাম যে যেনেকৈ আপোনালোকে জানে MV মহাবাহু MV গংগা বিলাস এইবিলাক কিছুমান কি হয় ভেসেলছ হয় ঠিক আছে মানে যোনবিলাক আমাৰ মানে ওয়াটাৰ টুৰিজমৰ কাৰণে ইম্পৰ্টেন্ট হয় ঠিক আছে river tourism কাৰণে so these are in news recently and the navigation চাওক এতিয়া আৰু এটা ইম্পৰ্টেন্ট ইস্যু আপুনি দি দিব পাৰে যে এই river tourism মানে ওয়াটাৰক আমি তেতিয়াহে ফুললি এফিচিয়েন্টলি ইউজ কৰিব পাৰিম so for water tourism কেতিয়া if we you know like if we are going for dredging
ঠিক আছে ড্ৰেজিং কৰাটো বহুত দৰকাৰ হয় কাৰণ কিয় ৱাটাৰ লেভেলটো যদি চাই ইমানটোমান আছে ধৰক এতিয়া ড্ৰেজিং নকৰিলে কি হয় ইয়াত চিলটেশ্যন এণ্ড সেডিমেণ্ট ডিপজিট হৈ যায় ইমানখিনি চ' ডাঙৰ ডাঙৰ জাহাজবিলাক যেতিয়া আহে সিহঁতৰ মানে এই তলৰ পাৰ্টটো কেতিয়াবা লাগি যোৱাৰ চান্স থাকে ঠিক আছে বা সিহঁতে আগবাঢ়িব নোৱাৰে পৰ্টৰ ওচৰলৈ যাব নোৱাৰে ডিউ টু দ্য চিলটেশ্যন ঠিক আছে বা সেডিমেণ্টেশ্যন সেইকাৰণে আমি কি কৰিব লাগে ড্ৰেজিং কৰিব লাগে ড্ৰেজিং মানে কি হয় এই যোনটো লেভেল হয় সেইটো কমাই দিয়া চ' ইয়াক আমি ক্লিয়াৰ কৰি থাকিলে কি হ'ব ইয়াৰ লেভেলটো যোনটো হয় ডাউন গুচি যাব তললৈ গুচি যাব আই মিন ড্ৰেজিং কৰি থাকিলে তেতিয়া ডাঙৰ ডাঙৰ শ্বিপছবিলাকো ধুনীয়াকৈ আহিব পাৰিব ঠিক আছে আৰামত অ'কে চ' ডাঙৰ ডাঙৰ শ্বিপছবিলাক আহিব পাৰিব চ' দেট ইজ ৱাই উই নিড ড্ৰেজিং এণ্ড অল চ' এনেকৈ লিখিব পাৰে আপোনালোকে আৰু আপুনি ইফ ইউ চি ফ্ৰম দ্য ইনভেষ্টমেণ্ট পইণ্ট অফ ভিউ তেতিয়া আপুনি ইনভেষ্টৰ ছামিটৰ কথা লিখিব পাৰে যে ৰিচেণ্টলি আপোনালোকে জানে এতিয়া ডিচাইড হৈছে আমাৰ বাজেটত যে নৱেম্বৰ 2024ত এখন ইনভেষ্টৰ ছামিট হ'ব গুৱাহাটীত ডেট কেন বি এ গেম চেঞ্জাৰ ইন দ্য নিয়াৰ ফিউচাৰ বিকজ উই কেন এট্ৰেক্ট ইনভেষ্টমেণ্টছ ইন দ্য ৱাটাৰ টুৰিজম ছেক্টৰ এজ ৱেল অ'কে তেনেকৈ আপুনি এণ্ড কৰিব পাৰে নেক্সট কুৱেশ্যন আছিলে আপোনালোকৰ 25th এইটো GS-1ৰ হয় ইয়াত যদি চাই আপোনালোকৰ কুৱেশ্যনটো আছিলে কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট দ্য চেলিয়েণ্ট ফিচাৰ্ছ অফ দ্য নিউলি ইনগ্ৰেটেড BAPS টেম্পল যোনটো আবু ধাবিত আছিলে UAE আৰু ৰাম টেম্পল যোনটো অযোধ্যাত আছে চ' তাৰ চেলিয়েণ্ট ফিচাৰ্ছখিনি কম্পেয়াৰ কণ্ট্ৰাষ্ট কৰিব দিছোঁ ঠিক আছে চ' এইটো কুৱেশ্যন আছিলে তেখেতে তেনেকৈ লিখিছে যে ৰিচেণ্টলি both the temples in Ayodhya and Abu Dhabi were inaugurated by our PM চেলিয়েণ্ট ফিচাৰ্ছখিনি লিখিছে ৰাম মন্দিৰৰ তেনেকৈ চেলিয়েণ্ট ফিচাৰ্ছখিনি লিখিছে BAPSৰ ঠিক আছে লিখাৰ পিছত কি কৰিছে তেখেতে তেনেকৈ ডায়েগ্ৰামো দি দিব পাৰে আপোনালোকে তাৰপিছত তাক যোনটো তাৰ আই মিন কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট হয় ইয়াতে মানে কৰি দিছে থ্ৰু দ্য ফিচাৰ্ছ মানে ফিচাৰ্ছখিনি লিখি ইয়াতে কম্পেয়াৰ কৰি দিছে যেনেকৈ আপুনি যদি চাই চেলিয়েণ্ট ফিচাৰ্ছখিনি ৰাম মন্দিৰৰ কি আছিলে আৰ্কিটেকচাৰেল ষ্টাইল যদি চাই ইট ৱাজ কনষ্ট্ৰাক্টেড ইন দ্য ট্ৰেডিশ্যনেল নাগাৰা ষ্টাইল মেটেৰিয়েল কি ইউজ কৰিছিলে যেনেকৈ বনশী পাহাৰপুৰ পিংক চেণ্ডষ্টোন ইউজ কৰিছিলে উইচ ৱেৰ আউটচোৰ্চ ফ্ৰম দ্য ৰাজস্থান ভাৰতপুৰ ডিষ্ট্ৰিক্ট তাত যোনবিলাক প্লিন্থ আছিলে তাত গ্ৰেনাইট মানে হোৱাইট গ্ৰেনাইট ষ্টোন দি বনাইছিলে আৰু যোনবিলাক ইনলি ৱৰ্ক ভিতৰুৱা যোনবিলাক কাম থাকে সেইবিলাক আপোনালোকৰ ভিতৰত কি মন্দিৰৰ ভিতৰত কি বনাইছিলে হোৱাইট মকৰানা যোনটো মাৰ্বল হয় সেইটো ইউজ কৰিছিলে তাৰপিছত যদি ইফ ইউ টক এবাউট দ্য বাউণ্ডাৰী চ' ইট ইজ ইনফ্লুৱেঞ্চ বাই দ্য দ্ৰাবিড় ষ্টাইল ঠিক আছে উইচ গিভছ এ হাইব্ৰিড কেৰেক্টাৰিষ্টিক আৰু মণ্ডপৰ কথা যদি কয় চ' ইউ হেভ 5 মণ্ডপাছ ইন দ্য ৰাম টেম্পল নৃত্য ৰং সভা প্ৰাৰ্থনা এণ্ড কীৰ্তন মণ্ডপা ইউনিক এপ্ৰোচ কিয় কৈছে বিকজ আপুনি যদি চাই উই হেড চিন ডেট ৰাম টেম্পল যোনটো কনষ্ট্ৰাক্ট কৰিছে তাত ষ্টিল এণ্ড আইৰণৰ ইউজ টু আই মিন ইউ কেন চে অলমষ্ট মানে জিৰ' বুলি ক'ব পাৰে তাত ইউজ হোৱা নাই আৰু ইনষ্টেড প্ৰজেক্ট ৱাজ কনষ্ট্ৰাক্টেড বাই ট্ৰেডিশ্যনেল মেথডছ ঠিক আছে অলছ' কিপিং ইন টু মাইণ্ড দ্য প্ৰিন্সিপল অফ ছাষ্টেইনেবিলিটি সেইটো ক'ব পাৰে তাৰপিছত ডিজাইনটো বহুত চাইণ্টিফিক হয় আপোনালোকে জানে যোনটো সূৰ্য তিলকৰ কনচেপ্ট হয় আপোনাৰ যোনটো ৰাম নৱমীৰ দিনা আমি দেখিছিলোঁ চ' সেইবিলাক কথাও লিখিব পাৰে আপোনালোকে ডেট ৱাজ ভেৰি ইউনিক চ' ডেট ইজ এ ইউনিক ফিচাৰ BSPSৰ টেম্পলৰ কথা যদি কওঁ ইয়াততো আমি তেনেকৈ এইটোতো কমনে হয় যে ট্ৰেডিশ্যনেল নাগাৰা ষ্টাইলৰে হয় বাট মেটেৰিয়েল যদি চাই ইয়াত কি ইউজ হৈছে আপোনাৰ পিংক চেণ্ডষ্টোন ইউজ হৈছে আৰু হোৱাইট ইটালিয়ান মাৰ্বল ইউজ হৈছে ঠিক আছে আৰু তাত মানে আপুনি যদি চাই অলমষ্ট 18 লাখ ব্ৰিক্স ইউজ হৈছে তাৰপিছত যদি চাই এণ্ট্ৰেঞ্চৰ কথা তাত 8টা মূৰ্তি আছে আইডলছ আছে চিম্পলাইজিং দ্য 8 ভেলিউজ অফ সনাতন ধৰ্মৰ যোনটো ফাউণ্ডেশ্যনেল ভেলিউ হয় 8টা তাৰ 8টা প্ৰিন্সিপল বা 8টা ফাউণ্ডেশ্যনেল ভেলিউজৰ ওপৰত আছে চ' 8টা মূৰ্তি আছে ঠিক আছে ডেট ইজ এ ইউনিক ফিচাৰ অফ দিছ BAPS টেম্পল আৰু যদি চাই ডোম শ্বেপড হয় ঠিক আছে ডেট মিনছ যোনটো তাত দুটা পাৰ্টিকুলাৰ ডোম আছিলে এটা ডোম অফ হাৰ্মনি কয় এটা ডোম অফ পিচ বুলি কয় ঠিক আছে চ' BAPS টেম্পলত তেনেকুৱা ডোম দুটা আছিলে আৰু ইনফেক্ট আপুনি তাত লিখিব পাৰে এবাউট দ্য ইমৰিট তাত 7টা ইমৰিট আছে চ' 7টা তেনেকুৱা আপুনি যদি চাই উই হেভ 7 ডিফাৰেণ্ট কাইণ্ডছ অফ লাইক এক্সট্ৰা যোনটো মেইন টেম্পল আছিলে if you see this the mandapa right so side এনেকুৱা 7টা সৰু সৰু মণ্ডপা আছিলে ঠিক আছে if you see the BAPS architecture ঠিক আছে 5 ইয়াত ধৰক 6 7 so এই 7টা মণ্ডপাই কি ৰিপ্ৰেজেন্ট কৰে 7টা মণ্ডপাই যোনটো UAE 7টা ইমৰিট হয় এই 7টা ইমৰিটছক ৰিপ্ৰেজেন্ট কৰে 7 ইমৰিটছ অফ ইমিৰেট বুলি কয় 7 ইমৰিটছ অফ UAE ঠিক আছে eco-friendly architecture হয় if you see the BAPS temple it was built using the fly ash ঠিক আছে ইনষ্টেড অফ চিমেণ্ট ইউজ কৰা নাই তাত ফ্লাই এছ ইউজ কৰিছে আৰু তাত যদি চাওঁ আমি কাৰ্বন ফুটপ্ৰিণ্ট মিনিমাইজ কৰিবলৈ কাৰণে বহুতখিনি ইকুইপমেণ্ট ইউজ কৰিছে নেনো টাইলছ ইউজ কৰিছে যোনটো কি হয় আপোনালোকৰ নেনো টাইলছবিলাক যেনেকৈ আপোনালোকৰ ইউজুৱেলি গৰম যিহেতুকে UAE বহুত গৰম হয় চ' এনেকুৱাকৈ ডিজাইন কৰা হৈছে টাইলছবিলাক যাতে আপোনালোকৰ তাত খোজকাঢ়িব পাৰে মানে গৰমত চাওক এতিয়া UAE ডেজাৰ্টৰ মাজত আছে চ' তাত যদি মন্দিৰটো আছে চ' অবভিয়াছলি ইট উইল বি ভেৰি হট নৰ্মেলি যদি আমি নৰ্মেল টাইলছ লগালোঁ হয় বা বেলেগ কিবা লগালোঁ হয় বাট এই নেনো টাইলছবিলাকে হিট এবজৰ্ভ কৰে ঠিক আছে
আৰু তাত কোনো ফেৰাছ মেটেৰিয়েল ইউজ কৰা নাই কাৰণ কিয় ফেৰাছ মেটেৰিয়েলছবিলাকে হিট এবজৰ্ব কৰে চ' লনজিভিটি কমি যাব পাৰে প্লাছ ৰাষ্টিং হ'ব পাৰে সেইটো কাৰণে ইয়াত ইউজ কৰা নাই ঠিক আছে তেনেকৈ লিখিছে নেক্সট কুৱেশ্যনটো আছিলে আপোনালোকৰ ছেকেণ্ড কুৱেশ্যনটো আছিলে আৰ্ট এণ্ড আৰ্কিটেক্সাৰৰ What are the socio-economic and cultural importance of the World Heritage Sites for India? World Heritage Site or socio-economic and cultural importance কি হয় so তাৰ significance খিনি critically analyze কৰিব দিছো ঠিক আছে so question টো ইয়াত তেনেকৈ লিখিছে যে শান্তিনিকেতন in West Bengal and sacred ensembles of Hoysala has been inscribed on the World UNESCO World Heritage list so তাৰপিছত তেখেতে লিখিছে about the socio-economic and cultural importance religion point of view পৰা important হয় architecture point of view পৰা important হয় importance খিনি লিখিছে আৰু তেনেকৈ spiritually মানে spiritual tourism health tourism education point of view পৰা লিখিছে ঠিক আছে তাৰপিছত যদি চাই আকৌ ইণ্ডিয়ান মিউজিক আৰু কুইজিনছৰ কথাও লিখিছে তাৰপিছত তেখেতে মেৰিটছখিনি কথা লিখিছে কেনেকৈ তাৰ মেৰিট কি কি আছে ধৰক so যেনেকৈ it will improve India's GDP and also it will increase forex reserves it will strengthen India's soft power হয়নে soft power increase কৰিব will generate employment as well so তাৰপিছত লিখিছে however in order to tap this potential the potential offered by the above we need better maintenance আমি মেইনটেইন কৰিব লাগে ঠিক আছে ভালকৈ মেইনটেইন কৰি ৰাখিব লাগে ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু বিল্ড কৰিব লাগে ওচৰে পাজৰে সেফটি ইস্যুজবিলাক চাব লাগে ঠিক আছে যাতে আমাৰ যোনবিলাক টুৰিষ্ট হয় সিহঁতৰ যাতে অসুবিধা নহওক ইনচেন্টিভছখিনি চাব লাগে যদি পাৰি তাত দিব পাৰি ইনচেন্টিভাইজ কৰিব লাগে সেক্টৰটো such diverse cultural heritage ঠিক আছে in care and India we should leave no stone unturned to explore this potentiality of such initiatives ঠিক আছে so UNESCO World Heritage Site লগত জড়িত এইটো প্ৰশ্ন আছিলে নেক্সট যদি চাই GS2 that is 26th GS2 প্ৰশ্ন আছিলে critically analyze the salient features of the Indian Constitution আৰু তাৰ যোনখিনি provisions যোনবিলাক বৰো কৰিছো তাৰ ওপৰত আছিলে প্ৰশ্নটো ঠিক আছে so এইটোতো বহুত বেসিক কোৱেশ্চন আপোনালোকে এইটো জানিবই পজ কৰি চাই ল'ব পাৰে salient features খিনি ইয়াত চাই ল'ব rigidity flexibility federal system parliamentary system judiciary যোনটো integrated independent হয় fundamental rights DPSP fundamental duties secularism গোটেইবিলাক features হয় universal adult franchise হয়নে provisions বিলাক borrow কৰা হৈছে from the other countries যেনেকৈ ব্ৰিটেনৰ পৰা কি হৈছে parliamentary government rule of law single citizenship written constitution Irelandৰ পৰা DPSP nomination of members to ৰাজ্যসভা USA পৰা আপোনাৰ impeachment of the president fundamental right judicial review Canada যদি চাই federation with strong center appointment of state governors by the state Australia পৰা যদি চাই concurrent list joint sitting of the both houses of parliament Russia পৰা যদি চাই fundamental duties ideals of justice so it was never a blind borrowing it was a innovative borrowing এনেকৈ তেখেতে কনক্লুজন দিছে আৰু ক্ৰিটিকেলি এনালাইজ কৰিছিলোতো চ' এটা পাৰ্ট মিছিং হৈছিলে আনচাৰটো যে যেনেকৈ আমি লিখিব লাগে about critical analyze কৰিবলৈ মানে কনষ্টিটিউশ্যনখনক কিয় ক্ৰিটিচাইজ কৰিছিলে বিকজ one of the feature is that it was bulky secondly borrowed বুলি কৈছিলে made by lawyers use of the word union instead of federation in article 1 so these are some of the things you can write in this answer next আপোনাৰ কৈছিলে fundamental rights or DPSP fundamental duties or যোনটো justiciable and non justiciable nature তাৰ কথা কৈছিলে যেনেকৈ fundamental rights বিলাক justiciable হয় DPSP fundamental duties বিলাক non justiciable হয় so আমি যদি চাওঁ what is the importance of this justiciable and non justiciable rights in contemporary issues so তেখেতে তেনেকৈ লিখিছে আৰু fundamental right or DPSP কথা অলপ বুজাই লিখিছে ইয়াত ঠিক আছে so আপোনালোকে এইটো পঢ়ি ল'ব পাৰে পজ কৰি পেলাই so আপোনালোকে জানে অলৰেডি এই বস্তুটো জাষ্ট ইনোভেটিভলি আপোনালোকে লিখিব লাগিব importance খিনি যদি চাই with regard to contemporary issues so তেখেতে কেইটামান সুপ্ৰিম কোৰ্টৰ কেছ তেনেকৈ দিছিলে কেছ ষ্টাডি ঠিক আছে 1987 যোনটো চম্পক ৰমন দোৰাই ৰাজন যোনটো কেছ হয় সেইটো দিছিলে ভাৰ্চেছ ষ্টেট অফ মাদ্ৰাছ তাৰপিছত গোলকনাথ কেছ যোনটো হয় পাঞ্জাবৰ 1967 সেইটো দিছিলে কেশৱ নন্দ ভাৰতী কেছ 1967 then we have the Minerva Mills case sorry Keshav Nanda Bharti case this is 1973 so based on the Golaknath case যোনটো verdict আছে হেতুকে মানে হেয়া কৰিছিলে যে আই মিন বেসিক স্ট্ৰাকচাৰ কেনট 1973 বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰাইনটো আহিছিলে ঠিক আছে 1967 যোনটো আছিলে বেসিক স্ট্ৰাকচাৰ বোলা কনসেপ্টটো অহা নাছিলে আৰু এটো ধৰা হৈছিলে যে the parliament can amend any part of the constitution but Keshav Nanda Bharti case 1973 এটো হল যে পাৰ্লিমেন্টে amend কৰিব পাৰে any part of the constitution কিন্তু বেসিক স্ট্ৰাকচাৰটো অল্টাৰ কৰিব নোৱাৰে হেতু কনসেপ্ট আহিছিল বাকি মিনাৰ্ভা মিলছ কেছৰ কথা ইয়াত লিখিব পাৰে 1980 এইখিনি কিছুমান দিছে বাট কিছুমান আপোনাৰ
ইয়াত মই ইয়াত দি দিছোঁ চাওক এটা বস্তু যে এইবিলাক লেণ্ডমাৰ্ক জাজমেণ্ট কেছ ইয়াত কিন্তু দৰকাৰ নহয় ঠিক আছে কাৰণ মই কণ্টেম্পৰেৰী ইছ্যুজ বুলি কৈছিলোঁ চ' ইয়াত আপোনালোকে লিখিব লাগিছে যেনেকৈ ইউ কুড হেভ ৰিটেন এবাউট কেনেকৈ আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ DPSP বা ফাণ্ডামেণ্টেল ডিউটি কেনেকৈ ৰিচেণ্ট টাইমছ ইম্পেক্ট কৰিছে যেনেকৈ ইট হেল্প ইন বেনিং জেলিকাটটো হয়নে ইট হেল্প ইন বেনিং দ্য ট্ৰিপল তালাক এণ্ড অল সেইবিলাক ইছ্যুজ আপোনালোকে লিখিব পাৰে কণ্টেম্পৰেৰী ইছ্যুজ মানে কি যোনবিলাক অনগয়িং ইছ্যুজ হয় চ' ইউ কুড হেভ এডেড সাবৰিমালা জ্ঞানভাপী ইছ্যু ৰাম মন্দিৰৰ ইছ্যু ভাৰ্ডিক্টটো যোনটো আছিলে LGBTQ যোনটো জাজমেণ্ট সুপ্ৰিম কোৰ্টে দিছে বেছড অন দিছ তাৰপিছত যোনবিলাক আপোনাৰ সুপ্ৰিম কোৰ্ট ইছ্যুজ ৰিলেটেড টু ৰিভাৰ্চেল অফ NGT গাইডলাইনছ ঠিক আছে উইচ ইজ ৰিলেটেড টু ৰেড হোল মাইনিং ইন 2017 তাৰপিছত KS পুট্টুস্বামী কেছ যোনটো আপোনালোকৰ KS পুট্টুস্বামী কেছ আছে ডেট ইজ ৰিলেটেড টু ৰাইট টু প্ৰাইভেচি 2018 সেইবিলাক আপুনি দিব পাৰিলে হয় ঠিক আছে নেক্সট 27th মাৰ্চত আছিলে GS-3 ডেট ইজ বায়'ডাইভাৰ্চিটি এণ্ড এনভাইৰনমেণ্ট তাৰ প্ৰথম কুৱেশ্যন আছিলে হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ দ্য ৱেটলেণ্ড বিল কনজাৰ্ভেশ্যন ৱেটলেণ্ড মানে বিল হয় চ' ৱেটলেণ্ড বা বিল কনজাৰ্ভেশ্যনৰ ইম্পৰ্টেঞ্চ কি হয় আৰু হোৱাট ইজ দ্য ৰোল অফ দিছ ৱেটলেণ্ডছ ইন মিটিগেটিং ফ্লাড ইন আছাম চ' ৱেটলেণ্ডছৰ কথা অলপ লিখিব পাৰে ৱেটলেণ্ডছ প্লে ক্ৰুচিয়েল ৰোল এনেকৈ লিখিব পাৰে বা ৱেটলেণ্ডক ডিফাইনো কৰিব পাৰে আপুনি ঠিক আছে চ' ৱেটলেণ্ডছ আৰ ন'ন এজ দ্য নেচাৰ্ছ কিডনিজ এণ্ড নেচাৰ ছুপাৰ মাৰ্কেট ইম্পৰ্টেঞ্চ যদি চাওঁ ৱেটলেণ্ডৰ তেতিয়া চাব পাৰে আপোনালোকে যে ৱেটলেণ্ডছ হেল্প ইন দ্য ৰেইন ৱাটাৰ এবজৰ্পশ্যন গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জ দে হেল্প ইন like controlling flood and also act as a storm buffer zone they are also sources of wetland products আমি বহুতখিনি wetland product পাওঁ যেনেকৈ আপুনি ক'ব পাৰে fish supply and all সেইবিলাক কথা লিখিব পাৰে ঠিক আছে which is important animal protein source of animal protein then we have wetlands বিলাকৰ আৰু কাম কি হয় যেনেকৈ they act as what আৰু wetlands can also be used for research and education ঠিক আছে আপুনি এক্সাম্পল দিব পাৰে যেনেকৈ তেখেতে লিখিছে ভিতৰকণিকা যোনটো মেনগ্ৰোভ হয় ইন উৰিষ্যা এণ্ড ভোজ ৱেটলেণ্ডছ ইন মধ্যপ্ৰদেশ তাত ৰিচাৰ্চ এণ্ড এডুকেশ্যনৰ লগত জড়িত হয় এইবিলাক ৱেটলেণ্ড তাৰপিছত ৱেটলেণ্ডৰ আৰু কি কাম আছে যেনেকৈ ক্লাইমেট চেঞ্জ যেনেকৈ ক্লাইমেট চেঞ্জ যোনটো হৈ আছে সেইটো অল্টাৰ কৰিব পাৰে বিকজ দে অলছ' এক্ট এজ কাৰ্বন ছিংকছ যেনেকৈ গ্ৰীণ হাউচ গেছ এমিশ্যনবিলাক এবজৰ্ভ কৰিব পাৰে এণ্ড দে কেন এক্ট এজ কাৰ্বন ছিংকছ ৱেটলেণ্ডছবিলাক ইম্পৰ্টেণ্ট মাইগ্ৰেটৰী বাৰ্ডছখিনিৰ কাৰণে হয় বিকজ যোনবিলাক ইণ্ডিয়ান ৱেটলেণ্ডছ আছে স্পেচিয়েলি ঠিক আছে যেনেকৈ বাকিৰা ৱাইল্ড লাইফ চেঞ্চুৰী এণ্ড অষ্টমুদি ৱেটলেণ্ডছ বাকিৰা ৱাইল্ড লাইফ চেঞ্চুৰীত যোনবিলাক ৱেটলেণ্ড আছে আৰু অষ্টমুদি ৱেটলেণ্ড যোনবিলাক আছে ঠিক আছে দে আৰ এছেঞ্চিয়েল কম্পনেণ্ট অফ দ্য চেণ্ট্ৰেল এছিয়ান এণ্ড দ্য ইষ্ট অষ্ট্ৰেলিয়ান ফ্লাইৱেজ তাৰপিছত ৱাটাৰ বডিজ ৰিষ্ট'ৰেশ্যনৰ কথা যদি তেখেতে লিখিছে অলপ যে গুৱাহাটী ৱাটাৰ বডিজ এক্ট এখন আহিছিলে 2008ত এণ্ড একৰ্ডিংলি প্ৰটেকশ্যন ৱেটলেণ্ডছবিলাক প্ৰটেক্ট কৰিবলৈ চেষ্টা কৰা হৈছিলে ঠিক আছে বিকজ দে আৰ চিন এজ এ কি কম্পনেণ্ট টু ফ্লাড কণ্ট্ৰলিং ফ্লাড আৰু কিছুমান ৱেটলেণ্ডৰ কথা ইয়াত লিখি দিব পাৰে আপোনালোকে যেনেকৈ দীপৰ বিল শিলখাকু বৰচলা সৰুচলা এটচেট্ৰা চ' কেনেকৈ এতিয়া আমি চাম কেনেকৈ ৱেটলেণ্ডছবিলাকে সহায় কৰে ইন মিটিগেটিং ফ্লাডছ তেখেতে লিখিছে পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটি ছাজেষ্ট কৰিছিলে যে এফৰেষ্টেশ্যন এণ্ড ৰিজুভিনেশ্যন অফ ৱাটাৰ ৱেটলেণ্ডছ শুড বি can be adopted as a measure to mitigate flood. Wetlands can reduce the severity of downstream flooding and erosion. Wetland বিলাকে severity মানে downstream যোনটো flooding হয় আৰু erosion and all সেইবিলাকত কি হয় wetland বিলাকে বহুত এটা important role play কৰে to prevent such things. Okay. Wetland বিলাক act কৰে as natural sponges. They absorb the rainfall, reduces flood and drought. ঠিক আছে আৰু wetlands can increase resilience against flood hazards. যেনেকৈ মাজুলী আইলেণ্ড ৰিভাৰ ব্ৰহ্মপুত্ৰ and all সেইবিলাক দিছে আৰু চ' এইখিনি ঠিক আছে পইণ্টছখিনি দিয়াৰ পিছত এটা কনক্লুজন দি শেষ কৰিব লাগে ঠিক আছে নেক্সট কুৱেশ্যনটো আছিলে আপোনালোকৰ ক্ৰিটিকেলি ইভেলুৱেট দ্য ইম্পেক্টছ অফ ক্লাইমেট চেঞ্জ অন দ্য বায়'ডাইভাৰ্চিটি চ' তেনেকৈ লিখিছে তেখেতে এইখিনি চাব পাৰে আপোনালোকে ইম্পেক্ট অফ ক্লাইমেট অন বায়'ডাইভাৰ্চিটি হেবিটেট লছ এণ্ড ডিগ্ৰেডেশ্যন অল্টাৰ্ড ফিন'লজি ইনক্ৰিজড ফ্ৰিকুৱেঞ্চি এণ্ড ইণ্টেনচিটি অফ এক্সট্ৰিম ইভেণ্টছ ক্লাইমেট চেঞ্জৰ কাৰণে যোনবিলাক হয় চ' অ'চেনৰ যোনটো এচিডিফিকেশ্যন হয় সেইটো ইনিচিয়েটিভছ ইয়াত লিখিব পাৰে যেনেকৈ লিগেল প্ৰটেকশ্যন আছে আণ্ডাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 প্ৰটেক্টেড এৰিয়াছবিলাক যেনেকৈ আপোনালোকৰ নেটৱৰ্ক অফ প্ৰটেক্টেড এৰিয়াছ ক্ৰিয়েট কৰা হৈছে যেনেকৈ ৱাইল্ড লাইফ চেঞ্চুৰীজ নেশ্যনেল পাৰ্কছ বায়'স্ফিয়াৰ ৰিজাৰ্ভছ এটচেট্ৰা ঠিক আছে স্পিচিজ ৰিকভাৰী প্ৰগ্ৰেম কিছুমান আছে যেনেকৈ আপোনাৰ প্ৰজেক্ট টাইগাৰ প্ৰজেক্ট এলিফেণ্ট প্ৰজেক্ট ৰাইনো এণ্ড অল সেইবিলাক লিখিব পাৰে ইণ্টাৰনেশ্যনেল কৰ্পৰেশ্যন লিখিব পাৰে যেনেকৈ আপোনালোকৰ চেইণ্ট পিটাৰ্ছবাৰ্গ সামিট এণ্ড অল সেইবিলাক দিব পাৰে তাৰপিছত CBD আছে কনভেনশ্যন অন বায়'লজিকেল ডাইভাৰ্চিটি গ্ল'বেল টাইগাৰ প্ৰগ্ৰেম ঠিক আছে চ' সেইবিলাক লিখিব পাৰে নেক্সট GS-4 এইটো কুৱেশ্যন হয় what is the importance of inculcating values in young minds so discuss the role of NEP in helping students and teachers to develop value-based ethical decisions ঠিক আছে so values কথা প্ৰথমতে লিখিলে কি হয় values example এটা দিলে তাৰপিছত importance of inculcating কিহৰ কাৰণে আমাৰ দৰকাৰ হয় values young mind বিলাকত inculcate কৰিবলৈ প্ৰথমতে it will help in the moral development secondটো কি হয় family values তাৰপিছত right conduct activity based learning হয় তাৰপিছত attitude developmentত সহায় কৰে
what is the role of NEP? NEP যেতিয়া আমাৰ implement হ'ব, that will help in inclusivity and equity, ঠিক আছে? That will help in the holistic development of the individuals. That will help in multilingualism and cultural diversity. That will help in developing ethical and moral values among the young minds. That will help in creating environmental consciousness among the young people, ঠিক আছে? So তাৰপিছত conclusion এটা দি দিছে নেকি? Next question to asle, how will the principles of Chanakya's Saptang theory যোনটো আসলে তাৰ principles বিলাকে কেনেকে আৰু তাৰ লগতে মই আৰু এটা দিছিলো Chanakyar যোনটো Saptang theory হয় তাৰ লগতে Vasudhaiva Kutumbakam, so এই principles বিলাকে কেনেকে help কৰে young generation in developing values in this Amrit Kal. Evaluate কৰিব দিছিলো 15 marks of question, 250 words or so. তেনেকে লিখিব পাৰে যেনেকে principles of Chanakya's Saptang theory helps the young generation developing values in this Amrit Kal. Second, তেখেতে এনেকে দি দিছে আপোনাৰ যেনেকে যোনটো এতিয়া বৰ্তমান I mean এই principles যেনেকে Chanakya Saptang theory আৰু যদি আমি হিয়া কথা চাওঁ Vasudhaiva Kutumbakam, they will help in I mean like enduring relevance of education. That will help in developing leadership and communication abilities, ঠিক আছে? ইয়াত পঢ়ি ল'ব পাৰে আপোনালোকে. That will help in developing strategic thinking and diplomacy সহায় কৰিব. That will help in developing ethical and like you can say morality in leadership, ethics and morality in leadership. That will help in playing an important role in financial stability and wealth management সহায় কৰিব. That will help in effective leadership and এজন ভাল leader হ'বলৈ সহায় কৰিব, and also will help in social welfare. তাৰপিছত এইখিনি আছিলে আপোনাৰ Saptang theory. এতিয়া Vasudhaiva Kutumbakam কেনেকৈ help কৰিব? That will help in addressing religious tensions. It will help in mitigating social divisions. It will help in promoting social cohesion. It will help in fostering peaceful coexistence. It will also help in overcoming prejudices. So তেনেকৈ আপোনালোকে লিখিব পাৰে আনসাৰটো, ঠিক আছে? যেনেকৈ ইয়াত ক'ব পাৰে কণ্টেম্পৰেৰী এপ্লিকেশ্যন আমি যদি চাওঁ Vasudhaiva Kutumbakam কিয় হৈছে, যেনেকৈ এডুকেশ্যন এৱেৰনেছ স্প্ৰেড কৰাত হৈছে, টলাৰেঞ্চ এণ্ড ইনক্লুচিভিটি আনাত হৈছে, ইণ্টাৰফেইথ ডায়লগবিলাক ক্ৰিয়েট কৰাত সহায় কৰে, কালচাৰেল এক্সচেঞ্জত সহায় কৰে, হয়নে? আৰু ছ'চিয়েল ইণ্টিগ্ৰেশ্যনতো সহায় কৰে Vasudhaiva Kutumbakame. Therefore, ক'ব পাৰে যে principles of Chanakya's Saptang theory and Vasudhaiva Kutumbakam will definitely provide ethical and moral values, tolerance, inclusivity and social integration in young generation in the upcoming days of the Amrit Kal. Next GS5 question to asle, how are dance forms in Assam a way of cultural and ethnic integration of the Assamese society? মানে কেনেকে আপোনাৰ dance forms লকে সহায় কৰে in you can say as a way of integrating our Assamese society through culture and ethnic integration, ঠিক আছে? So এইটো আনসাৰ হয়, আপোনালোকে চাব পাৰে, বেলেগ বেলেগ ডেন্স ফৰ্মছ লিখিব পাৰে, বিহু ডেন্স, ওজাপালি ডেন্স লিখিছে, দেন I mean বেলেগ বেলেগ কমিউনিটিজৰ কথা লিখিছে, ৰাইট? So if you see সত্ৰীয় ডেন্সৰ কথা লিখিছে, ইয়াত বড়ো ডেন্সৰ কথা লিখিছে, ঝুমুৰৰ কথা লিখিছে, জিকিৰ এণ্ড জাৰিজৰ কথা লিখিছে, ৰাইট? দেন we have the গোৱালিনী ডেন্স, ঠিক আছে, গোৱালপাৰা. So এনেকৈ লিখিব পাৰে বেলেগ বেলেগ ডেন্স আৰু কেনেকৈ ইণ্টিগ্ৰেট কৰে. তাৰপিছত নেক্সট 50th কাৰ্বি ইউথ ফেষ্টিভেলৰ প্ৰশ্ন আছিলে, ঠিক আছে? So ইয়াত 50th কাৰ্বি ইউথ ফেষ্টিভেল ৰিচেণ্টলি যোনটো হৈ গৈছে জানুৱাৰীত, আপোনালোকে তাৰ বিষয়ে অকণমান লিখিব পাৰে ষ্টাৰ্টিঙত. তাৰপিছত how it is important or what is its importance in the socio-economic development of Assam, তাৰ বিষয়ে ইয়াত লিখিছে পইণ্টছবিলাক. ইয়াত পজ কৰি আপোনালোকে ভিডিঅ'টো পঢ়ি ল'ব পাৰে, মই ইমান ডিটেইলছত যোৱা নাই কাৰণ বহুত দীঘলীয়া PDF হয়, চ' কভাৰ কৰিব লাগিব গোটেইখিনি কম টাইমত, চ' এইখিনি আপুনি চাই ল'ব পাৰে, ঠিক আছে? নেক্সট মই কুৱেশ্যনটো কৈ আছোঁ আপোনাক. This is related to GS1. Critically assess how the Britishers were successful to consolidate power in India. So তাত আপুনি লিখিব পাৰে যে Britishers বিলাক যদি চাওঁ আমি থাৰ্ডত আহিছিলে, বাট লাষ্টত আহিছিলে ফ্ৰেঞ্চখিনি. ষ্টিল আপুনি যদি চাই Britishers যোনবিলাক সিহঁতৰ ইনফ্লুৱেঞ্চ আছিলে, how they consolidate power, that is very interesting, হয়নে? Because post the battle of Plassey আমি দেখিব পাইছিলোঁ যে they started like consolidating power in India. তেখেতসকলে কিয় মানে ছাকচেছফুল হৈছিলে, বিকজ সিহঁতে বেলেগ বেলেগ ধৰক আৰ্মছ এণ্ড এমিউনেশ্যনবিলাক মডাৰ্ণ ষ্ট্ৰেটেজি এইবিলাক ইউজ কৰিছিলে, নেশ্যনেলিষ্ট প্ৰাইড আছিলে সিহঁতৰ, হয়নে? চ' লিডাৰশ্বিপ ভাল আছিলে সিহঁতৰ, যেনেকৈ এক্সাম্পল দিব পাৰোঁ ৱেৰেন হেষ্টিংছ আৰু আয়াৰকোটৰ. তাৰপিছত ফাইনেন্সিয়েল ছাপৰ্ট আছিলে, কোম্পানী মিলিটাৰীলি অৰ্গেনাইজড হয়, সিহঁতে ৰেগুলাৰ চেলাৰী দিয়া হৈছিলে চলজাৰ্ছবিলাকক. চিলেকশ্যন চিষ্টেম ৱাজ গুড, ঠিক আছে, ফেয়াৰ চিলেকশ্যন চিষ্টেম অফ অফিচাৰ্ছ এণ্ড ট্ৰুপছ বেছড অন স্কিল. কিন্তু ষ্টিল ব্ৰিটিছাৰ্ছ হেড টু ফেচ চাৰ্টেন চেলেঞ্জেছ ইন দ্য ফৰ্ম অফ যেনেকৈ আপোনাৰ ৰহিলা ৱাৰ, আফগান ৱাৰ, সেইবিলাক ক'ব পাৰে আপোনালোকে. আৰু এই ছেটবেকছ কিছুমানো হৈছিলে, কিছুমান ৰিজনো আছিলে, বিকজ আপুনি যদি চাই আমাৰ ইয়াত প্ৰথম কথা যোনবিলাক জিঅ'গ্ৰাফিকেল টেৰেইন এণ্ড ক্লাইমেটিক কণ্ডিশ্যনছ হয় সেইবিলাক বহুত আনফ্ৰেণ্ডলি আছিলে সিহঁতৰ কাৰণে, আৰু তাৰ উপৰিও গুৰিলা ৱাৰফেয়াৰ ষ্ট্ৰেটেজি ইউজ কৰিছিল ট্ৰাইবেলছবিলাকে, সেইকাৰণে সিহঁতক ডমিনেট কৰিব ইমান ইজি নাছিলে. চ' ডেট ৱেৰ সাম অফ দ্য ছেটবেকছ. আৰু তাৰ উপৰিও ক'ব পাৰে খ্ৰীষ্টিয়ান মিছনাৰীজবিলাকে লোকেল কাষ্টমছ এণ্ড ট্ৰেডিশ্যন স্প্ৰেড কৰিছিলে, ডেট অলছ' ক্ৰিয়েটেড চাম এণ্টি ব্ৰিটিছ চেণ্টিমেণ্টছ, সেইবিলাক কথা লিখিব পাৰে, ঠিক আছে?
Next question was what are the legislative measures adopted by the women for women ঠিক আছে womenৰ কাৰণে কি মানে measures লৈছিলে for eliminating social evils by the Britishers. So questionটো তেনেকুৱা আছিলে. So ইয়াত আপুনি লিখিব পাৰে যেনেকৈ বেংগল সতী ৰেগুলেশ্যন আছিলে 1829, তাৰপিছত উইডোজ মেৰেজ এক্ট 1856 লিখিব পাৰে. তাৰপিছত we have the rise of the marriage through the age of consent act আৰু শাৰদা এক্ট 1854 উডছ ডেছপাচত আমি দেখা গৈছোঁ উইমেনৰ কাৰণে বহুতখিনি প্ৰভিজন আছিলে. তাৰপিছত ফিমেল ইনফেণ্টিচাইড প্ৰিভেনশ্যন এক্ট 1870 আছিলে, মেৰিড উইমেন্স প্ৰপাৰ্টি এক্ট 1879, স্পেচিয়েল মেৰেজ এক্ট 1872, ক্ৰিমিনেল ল এমেণ্ডমেণ্ট এক্ট অফ 1885. এই গোটেইখিনি কি হয় দিজ এক্টছ আৰ ৰিলেটেড টু যিবিলাক ব্ৰিটিছাৰ্ছে আনিছিলে ফৰ ডেভেলপিং অৰ ইউ কেন চে ফৰ ইম্প্ৰুভিং দ্য ছ'চিঅ' ইকনমিক ষ্টেটাছ অফ দ্য উইমেন. ঠিক আছে, তাৰপিছত নেক্সট কুৱেশ্যনত আহোঁ আমি. পোষ্ট ইণ্ডিপেণ্ডেঞ্চো কেইটামান ইয়াত দিছে তেখেতে, যেনেকৈ পোষ্ট ইণ্ডিপেণ্ডেণ্ট লিজিছলেশ্যন কি আছে, যেনেকৈ ডাউৰি প্ৰহিবিশ্যন এক্ট আছে 1961, যোনটো MTP এক্ট হয়, ডেট ইজ মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেঞ্চি বা মেটাৰনেল টাৰ্মিনেশ্যন অফ প্ৰেগনেঞ্চিও ক'ব পাৰে এক্ট 1971. তাৰপিছত 50% যোনটো উইমেন ৰিজাৰ্ভেশ্যন হয় পঞ্চায়তত বাই দ্য 73rd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট. তাৰপিছত কিছুমান স্কিমছৰ কথা লিখিব পাৰে যেনেকৈ বেটি বচাও বেটি পঢ়াও, সুকন্যা সমৃদ্ধি. ঠিক আছে, নাৰী শক্তি বন্দন অধিনিয়ম যোনটো 106 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট হৈছে 2023, সেইটোৰ কথা লিখিব পাৰে. ঠিক আছে, তেনেকুৱা আছিলে. চ' GS2 এইটো আপোনাৰ 2 এপ্ৰিলৰ হয় এই কুৱেশ্যনটো, ডেট ৱাজ ৰিলেটেড টু গভাৰ্নেন্স. আৰু ইয়াত মই কুৱেশ্যনটো দিছিলোঁ যে ৰিচেণ্ট দেলহি লিকৰ যোনটো স্কেম হৈছে তাৰ বিষয়ে লিখক আপুনি, আপোনাৰ অপিনিয়ন কি হয়. চ' ইজ দ্য ষ্টেট অফ ট্ৰান্সপাৰেণ্ট একাউণ্টেবিলিটি ভিজিবল হিয়াৰ, এণ্ড what are the bodies like CAG and ED are they doing enough right to curb these malpractices in financial accountability. So Delhi স্কেমৰ ওপৰত আছিলে কুৱেশ্যনটো. তাৰপিছত যদি চাওঁ এতিয়াও নিউজত আহি আছে আপোনালোকে জানে, CAG আৰু ED ৰোলখিনি ভালকৈ পঢ়ি ল'ব, ইম্পৰ্টেণ্ট হয় এইবাৰ এক্সামৰ কাৰণে. তাৰপিছত যদি চাই মেজৰ ৰিকমেণ্ডেশ্যনছ অফ দ্য ছেকেণ্ড ARC ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনৰ মেইন যোনখিনি ৰিকমেণ্ডেশ্যন হয় সেইখিনি লিখিব দিছিলোঁ. তাৰ উপৰিও চেবটম মডেল যোনটো হয় আপোনালোকে জানে ছেকেণ্ড ARCত চেবটম মডেল প্ৰেছক্ৰাইব কৰিছিলে ছেকেণ্ড ARC, ঠিক আছে, এজ ৱে অফ ৰিকমেণ্ডেশ্যন তাত তাৰ বিষয়ে আছিলে. চ' ছেকেণ্ড ARC কথা অলপ ইণ্ট্ৰডাকশ্যনত লিখিব যে ছেকেণ্ড ARC ছেটআপ কৰা হৈছিলে আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ বীৰপ্পা মৈলী. আৰু তাৰপিছত যদি চাই ছেকেণ্ড ARC 15টা ৰিপৰ্ট ছাবমিট কৰিছিলে টু দ্য গভৰ্ণমেণ্ট টু টেক ষ্টেপছ ফৰ ৰিভাইভিং দ্য গভাৰ্নেন্স ইন ইণ্ডিয়া. চ' মেজৰ ৰিকমেণ্ডেশ্যনছৰ ভিতৰত যদি চাওঁ প্ৰিন্সিপল অফ ছাবচিডিয়াৰিটি, তাৰপিছত ডিভলিউশ্যন অফ পাৱাৰ এণ্ড ফাংচন, ডিজাষ্টাৰ মেনেজমেণ্টৰ লগত জড়িত সিহঁতে কিছুমান ৰিকমেণ্ডেশ্যন দিছিলে. তাৰপিছত ডিছকুৱালিফিকেশ্যন অফ মেম্বাৰ অফ পাৰ্লিমেণ্টৰ ষ্টেট লিজিছলেটিভ এছেম্বলি আণ্ডাৰ দ্য এণ্টি ডিফেকশ্যন ল ৰিকমেণ্ড কৰিছিলে. পাৰ্চিয়েল ষ্টেট ফাণ্ডিং কৰিব দিছিলে পলিটিকেল কেম্পেইনিঙত, ঠিক আছে. অফিচিয়েল ছিক্ৰেটছ এক্ট 1923 যোনটো আছিলে সেইটো ৰিপিল কৰাৰ কথা কৈছিলে, বিকজ এইটো ইউজ কৰি গভৰ্ণমেণ্টে বা বেলেগ বডিজবিলাক কি কৰে, বহুত RTI এক্টবিলাকক কি কৰে, আণ্ডাৰ দ্য অফিচিয়েল ছিক্ৰেট এক্ট আহে কাৰণে সেই RTI মানে এক্টবিলাকৰ যোনটো ৰিপ্লাই হয় সেইটো মানে সিহঁতে এড্ৰেছ নকৰে, সেইটো কাৰণে তাৰ মিছ ইউজো কৰা হয় অফিচিয়েল ছিক্ৰেটছ এক্ট 1923, ঠিক আছে. তাৰপিছত আৰ্টিকেল 311ৰ কথা আপুনি চাব পাৰে. তাৰপিছত আপস্পা যোনটো এক্ট হয় 1958 সেইটোৰ কথা লিখিব পাৰে. তাৰপিছত আৰু কি চাজেষ্ট কৰিছিলে ছেকেণ্ড ARCয়ে, ইট ছাজেষ্টেড কোড অফ ইথিক্স ফৰ মিনিষ্টাৰ্ছ, তাৰপিছত কোড অফ অফিচ অফ ইথিকেল অফিচাৰ্ছ, ঠিক আছে, এইটো বনাব লাগে উইদিন দ্য পাৰ্লিমেণ্ট. আৰু যেনেকৈ ছাজেষ্টেড টু গ' ফৰ পাৰফৰ্মেঞ্চ মেনেজমেণ্ট ছিষ্টেম ইনষ্টেড অফ পাৰফৰ্মেঞ্চ এপ্ৰাইজেল ছিষ্টেমতকৈ পাৰফৰ্মেঞ্চ মেনেজমেণ্ট ছিষ্টেমত বনাব বা তাক ফ'কাছ কৰিব বেছি ফ'কাছ কৰিব লাগে বুলি ৰিকমেণ্ড কৰিছিলে. এতিয়া চেবটম মডেলৰ কথা যদি চাওঁ, ইটছ এন আইডিয়েল মডেল অফ দ্য গভাৰ্নেন্স এজ ছাজেষ্টেড বাই ছেকেণ্ড ARC. আৰু চেবটম মডেলৰ কিছুমান যদি ফিচাৰ্ছ চাই যেনেকৈ চিটিজেন চাৰ্টাৰ, ছাৰ্ভিচ ডেলিভাৰী, গ্ৰিভেঞ্চৰ লগত জড়িত কিছুমান তাত মানে ক'ৰ এলিমেণ্ট ক'ব পাৰে. তাৰপিছত কনক্লুজন এটা দিব পাৰে এবাউট দ্য চেবটম মডেল এনেকৈ. নেক্সট এৰেষ্ট অফ হৰিশ ফাৰুকী, আপোনালোকে জানে ISISৰ যোনটো হেড হয় ইণ্ডিয়াত, হি ৱাজ এৰেষ্টেড ফ্ৰম ধুবুৰী আছাম এণ্ড খালিস্তানী ছাপৰ্টাৰ্ছৰ বঙাইগাঁৱত যোনজন ধৰিছিলে, ঠিক আছে, ধাবাত. চ' দিছ হেজ ৰেইজড ৰেড এলাৰ্ট ফৰ ষ্টেট ছিকিউৰিটি ফ'ৰ্চেছ বিফৰ দ্য ৰঙালী বিহু. চ' হোৱাট আৰ দ্য চেলেঞ্জেছ ফ্ৰম দিছ ৰেডিকেল গ্ৰুপছ এণ্ড হোৱাট ইজ দ্য গভৰ্ণমেণ্ট অফ আছাম ডান টু ছিকিউৰ পিচ এণ্ড ছিকিউৰিটি ফৰ ইটছ চিটিজেনছৰ কাৰণে পিচ এণ্ড ছিকিউৰিটি এনচিয়'ৰ কৰিবলৈ কাৰণে গভৰ্ণমেণ্টে কি কৰিছে, প্ৰশ্ন তেনেকুৱা আছিলে, ঠিক আছে. চ' লিখিব আৰু এইখিনি বনাই পেলাই তেনেকৈ. extreme ideology seeks to spread this ideology and the religion based মানে যোনবিলাক radical element হয় এইবিলাক স্প্ৰেড কৰাৰ চেষ্টা কৰে, ঠিক আছে. তাৰপিছত they target the youths and brainwash কৰাৰ কাম কৰে to achieve their goals. They also use violent means যেনেকৈ বম্বিং, ব্লাষ্ট বা তেনেকুৱা ভাইলেঞ্চৰ ভিডিঅ' বনাই সিহঁতে, ঠিক আছে. তাৰপিছত ইন দ্য এজ অফ ইণ্টাৰনেট ৰেডিকেল গ্ৰুপছ অলছ' প্ৰমোট দ্য লোন উল্ফ এটেক, মানে অকলে ধৰক
আপোনাক ৰেডিকেলাইজ কৰিব ধৰক ছ'চিয়েল মিডিয়া প্লেটফৰ্মবিলাক ইউজ কৰিব তাৰপিছত আপোনাক ধৰক তেনেকৈ বস্তুবিলাক প্ৰভাইড কৰিব আপোনালোকে কালেক্ট কৰিব তাৰপিছত আপুনি নিজে গৈ পেলাই ধৰক ছুইচাইড ভেষ্ট এটা পিন্ধি পেলাই আপোনালোকে বম ক'ৰবাত ধৰক ছুইচাইড এটেক কৰিব পাৰে তেনেকুৱা চ' দিজ আৰ অল ইউ কেন চে লোন উল্ফ এটেক বুলি কয় এতিয়া গভৰ্ণমেণ্টে কি ষ্টেপছ লৈছে যেনেকৈ আপুনি ক'ব পাৰে যেনে স্পেচিয়েল টাস্ক ফ'ৰ্চ ক্ৰিয়েট কৰিছে কমাণ্ডো বেটেলিয়নছ ক্ৰিয়েট কৰিছে ঠিক আছে কাউণ্টাৰ ইনচাৰ্জেঞ্চি এণ্টি টেৰৰিজম চেল বা ট্ৰেইনিং দিয়া হয় স্কুলছবিলাকত তাৰপিছত ডগ স্কোৱাড আছে ডিটেক্ট বোমবিলাক ডিটেক্ট কৰিবলৈ কাৰণে K9 ডগ স্কোৱাড আছে তাৰ উপৰি যদি চাই মানে সেইবিলাক হাৰ্ড পলিচিছবিলাক আছে ছফ্ট মেজাৰ্ছো আছে যেনেকৈ আপুনি যদি চাই পিচ এগ্ৰিমেণ্টছবিলাক ছফ্ট মেজাৰৰ ভিতৰত পৰে ঠিক আছে চ' যেনেকৈ বড়ো পিচ একৰ্ড কাৰ্বি আংলং এগ্ৰিমেণ্ট সেইবিলাক ডিমাচা নেশ্যনেল লিবাৰেশ্যন আৰ্মি আৰু যোনবিলাক ৰিচেণ্টলি আপোনাৰ উল্ফা এটা ফেকশ্যনৰ লগত পিচ এগ্ৰিমেণ্ট হৈছে এইবিলাক লিখিব পাৰে ঠিক আছে তাৰপিছত নেক্সট আমি চাওঁ এই কুৱেশ্যনটো অকণ সেই ফাৰ্ষ্ট কুৱেশ্যনটোৰ নিচিনাই চ' ইয়াত খালি কৈছে ক্ৰিটিকেলি এনালাইজ দ্য ৰোল অফ এনফৰ্চমেণ্ট ডাইৰেক্টৰেট ইন দেলহি লিকৰ পলিচি কেছ what are the provisions available ঠিক আছে what are the provisions available to curb money laundering so money laundering curb কৰিবলৈ কাৰণে কি কি provisions আছে ঠিক আছে হেতু কোৱেশ্চন খুদিছে ইয়াত so আমি obviously কিহৰ কথা লিখিব লাগিব we have to write about the PMLA যোনটো আছে যাৰ আন্ডাৰত এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে কাম কৰে so তেনেকৈ আপোনালোকে লিখিব পাৰে ইয়াত in the year 2021 the NCT region of Delhi came up with the Delhi excise policy আৰু তাত provisions কি কি আছে যে privatization of liquor business increasing the relevance of the state exchequers তেনেকৈ PMLA একটা কথা লিখিব পাৰে আম আদমি পাৰ্টিৰ কথা লিখিব পাৰে ইহঁতে কেনেকৈ তাত লাইচেন্স প্ৰভাইড কৰিছিলে ঠিক আছে ইডি কথা লিখিব পাৰে ইডি কথা অলৰেডি জানে ইটছ ৱৰ্কিং আণ্ডাৰ ডিপাৰ্টমেণ্ট অফ ৰেভিনিউ মিনিষ্ট্ৰি অফ ফাইনেন্সৰ আৰু এনফৰ্চমেণ্ট ডাইৰেক্টৰেট যদি চাই ৱৰ্কছ আণ্ডাৰ দ্য ফলোয়িং পাৰ্টিকুলাৰ এক্টছ যেনেকৈ ফেমা এক্টৰ আণ্ডাৰত কাম কৰে 1999 ফৰেন এক্সচেঞ্জ মেনেজমেণ্ট এক্ট তাৰপিছত প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং PMLA 2002 ফিউজিটিভ ইকনমিক অফেণ্ডাৰ্ছ যোনটো এক্ট হয় 2018 তাৰ আণ্ডাৰত কাম কৰে তাৰপিছত ইডিৰ এটা লিখিব আৰু তাৰপিছত প্ৰভিজনছ কেনেকৈ কাৰ্ভ কৰে মানি লণ্ডাৰিং তাৰ কাৰণে কি কি প্ৰভিজন আছে যেনেকৈ মানি লণ্ডাৰিং কাৰ্ভ কৰিবলৈ কাৰণে UAPA এক্ট আছে তাৰপিছত PMLA 1988 আণ্ডাৰত ইডি তাত পাৱাৰ আছে টু এটাচ প্ৰপাৰ্টিজ ফাইনেন্সিয়েল ইণ্টেলিজেঞ্চ ইউনিট আছে ইণ্ডিয়াত তাৰপিছত ফাইনেন্সিয়েল একশ্যন টাস্ক ফ'ৰ্চ আছে ইণ্টাৰনেশ্যনেলি যদি চাব যায় ঠিক আছে FATF আপোনালোকে জানে তাৰপিছত এগমন গ্ৰুপ এটা আছে ইকনমিক ইণ্টেলিজেঞ্চ ইউনিটৰ আণ্ডাৰত যোনে এইবিলাক মানি লণ্ডাৰিং চেক কৰি থাকে টাইম টু টাইম তাৰ উপৰিও আমি AI আৰু বিগ ডেটা এনালাইটিক্স এণ্ড সেইবিলাকো ইউজ কৰিব পাৰোঁ ঠিক আছে নেক্সট আপোনাৰ 4 তাৰিখে এইটো আছিলে এটিটিউডৰ কুৱেশ্যন দেট ইজ GS-4 ইথিক্সৰ হয় তাৰ কম্পনেণ্টছ এণ্ড ফাংচনছ কি হয় এইটো সুধিছিলোঁ ঠিক আছে কম্পনেণ্টছ কি হয় এটিটিউডৰ কগনিটিভ বিহেভিয়াৰেল আৰু কগনিটিভ বিহেভিয়াৰেল যোনটো CAB মডেল বুলি কয় ঠিক আছে এফেক্টিভ এটা আছিলে ওপৰত পাৰ হৈ গ'ল এফেক্টিভ বিহেভিয়াৰেল আৰু কগনিটিভ ঠিক আছে ABC মডেল বা CAB মডেল তাৰপিছত ফাংচনছ কি কি আছে যেনেকৈ ইউটিলিটেৰিয়ান ফাংচন কি হয় ছ'চিয়েল ফাংচন চিম্বলিক ফাংচন ভেলু বেছড ফাংচন চেল্ফ এৱেৰনেছ বেছড ঠিক আছে দেখিব পাৰে এটিটিউড কি হয় হোৱাট আৰ দ্য ডিফাৰেণ্ট টাইপছ অফ এটিটিউড আৰু কিয় ইম্পৰ্টেণ্ট হয় ফৰ ছ'চিয়েল ইনফ্লুৱেঞ্চ এণ্ড পাৰ্চুৱেশ্যন চ' তাত লিখিব পাৰে এটিটিউডৰ টাইপবিলাক পলিটিকেল মৰেল আৰু বিউৰ'ক্ৰেটিক টাইপছবিলাক লিখি দিব পলিটিকেলৰ পজিটিভ নিগেটিভ তাৰপিছত আপোনালোকৰ বিউৰ'ক্ৰেটিকৰ আছে পজিটিভ নিগেটিভ তেনেকৈ মৰেলৰ আপুনি লিখিব পাৰে তাৰপিছত ছ'চিয়েল ইনফ্লুৱেঞ্চ এণ্ড পাৰ্চুৱেশ্যনৰ কথা লিখিব পাৰে প্ৰথমতে ডিফাইন কৰি ল'ব ছ'চিয়েল ইনফ্লুৱেঞ্চ আৰু পাৰ্চুৱেশ্যন কি হয় আৰু কেনেকৈ এইটো কিয় ইম্পৰ্টেণ্ট হয় ইন শ্বেপিং দ্য এটিটিউড ঠিক আছে লিখিব পাৰে এইটো নেক্সট আছাম হিষ্ট্ৰী 5 তাৰিখৰ এইটো আনচাৰ হয় কুৱেশ্যনটো আছিলে ষ্টেট দ্য লিটাৰী নন লিটাৰী চ'ৰ্চ অফ হিষ্ট্ৰী এণ্ড দ্য ছিগনিফিকেঞ্চ আৰু কেনেকৈ সেইকেইটা ইউজফুল হয় ইন কনষ্ট্ৰাক্টিং এ লুচিড হিষ্ট্ৰী অফ আছাম চ' ইয়াত আপুনি চাব পাৰে লিটাৰী চ'ৰ্চেছখিনি লিখিছে তাৰপিছত নন লিটাৰী চ'ৰ্চেছখিনি লিখিছে ছিগনিফিকেঞ্চখিনি লিখি গৈছে ঠিক আছে চ' লিটাৰী চ'ৰ্চেছ আৰু ছিগনিফিকেঞ্চ লিখিছে প্ৰথমতে তাৰপিছত নন লিটাৰী চ'ৰ্চেছ তলত লিখিছে এইখিনি আৰু তাৰ ছিগনিফিকেঞ্চ এইখিনি দিয়া আছে ঠিক আছে তাৰপিছত যদি চাই নেক্সট কুৱেশ্যন আছিলে ছিগনিফিকেঞ্চ অফ দ্য পালা ডাইনেষ্টি অফ কামৰূপ ইন এনচিয়েণ্ট আছাম চ' ইয়াত চাব পাৰে আপোনালোকে যেনেকৈ পলিটিকেল ফ্ৰণ্টত কেনেকৈ ইম্পৰ্টেণ্ট হয় তাৰপিছত আপোনালোকৰ মিলিটাৰী এক্সপিডিশ্যনছ এণ্ড এলায়েন্সৰ ক্ষেত্ৰত টেকেলি লিখিছে আৰ্ট এণ্ড কালচাৰৰ কথা লিখিছে তাৰপিছত ইনস্ক্ৰিপশ্যন এণ্ড গ্ৰেণ্টছৰ কথা লিখিছে ঠিক আছে তাৰপিছত বাকী আপোনালোকে ইয়াত পঢ়িব পাৰে যে they were the first kings in Assam to issue gold coins in lines with the Gupta kings তাৰপিছত নেক্সট যদি চাওঁ 8 তাৰিখৰ সেইটো হয় GS-1 আছিলে চ' ইছ্যুজ ৰিলেটেড টু জেণ্ডাৰ ইনইকুৱেলিটি ছ'চিয়েল জাষ্টিছৰ ওপৰত আছিলে আই মিন যোনটো ইণ্ডিয়ান ছ'চাইটি হয় তাৰ ওপৰত আছিলে চ' হোৱাট আৰ দ্য ইছ্যুজ ৰিলেটেড টু জেণ্ডাৰ ইনইকুৱেলিটি তাৰপিছত ষ্টেপছ কি কি গভৰ্ণমেণ্টে লৈছে টু কাৰ্ভ দিছ জেণ্ডাৰ ইনইকুৱেলিটি ইন আছাম চ' জেণ্ডাৰ ইনইকুৱেলিটি কি হয় এইটো ডিফাইন কৰি ল'লে ইছ্যুজবিলাক দিব পাৰে ইকনমিক ফ্ৰণ্টত কি আছে যেনেকৈ আপোনালোকৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট ৰিঅৰ্গেনাইজড
আনৰিকগনাইজড ইকনমিক পাৰ্টিচিপেশ্যন অফ উইমেন, আনইকুৱেল ৱেজেছ, ঠিক আছে। তাৰপিছত যদি আপুনি নেক্সট ছ'চিয়েল কালচাৰেল পইণ্ট অফ ভিউ পৰা চাই তেতিয়া লিখিব পাৰে যেনেকৈ চাইল্ড মেৰেজ এটা প্ৰব্লেম হয়, পেট্ৰিকেল মাইণ্ডছেট, ঠিক আছে। আৰু হোৱাট আৰ দ্য ৰিচেণ্ট ষ্টেপছ টেকেন বাই দ্য গভৰ্ণমেণ্ট টু কাৰ্ব জেণ্ডাৰ ইনইকুৱেলিটি ইন আছাম, যেনেকৈ প্ৰহিবিশ্যন অফ দ্য চাইল্ড মেৰেজ এক্ট, মন্ত্ৰী নিযুত মইনা স্কিমৰ কথা লিখিব পাৰে, বাজেটৰ ৰিচেণ্ট যোনটো আছিলে। চ' তাত 10,000 ৰুপিজকৈ দিয়া হ'ব ফৰ দ্য ক্লাছ 11, মানে যোনে ক্লাছ 11 এডমিশ্যন ল'ব, ক্লাছ 11ত সিহঁতক 10,000 ৰুপিজকৈ দিব। যোনে গ্ৰেজুৱেশ্যন ফাৰ্ষ্ট ইয়েৰত এডমিশ্যন ল'ব, মানে ফাৰ্ষ্ট ছেমত, তেতিয়া 12,500 টকা, আৰু যোনে পষ্ট গ্ৰেজুৱেশ্যনৰ এডমিশ্যন ল'ব সিহঁতে 15,000 ৰুপিজ এজ এ ওৱান টাইম এইড পাব। তাৰোপৰি আপোনালোকে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান, লাখপতি বাইদেউৰ কথা সেইবিলাক লিখিব পাৰে। তাৰপিছত ক্ৰিটিকেল এনালাইজ দ্য ৰোল অফ দ্য কোলিশ্যন পলিটিক্স এণ্ড দ্য ইছ্যুজ অফ ৰিলিজিয়াছ আইডিঅলজি, কেনেকৈ চেণ্ট্ৰেল ষ্টেট ৰিলেশ্যন এফেক্ট কৰে সেইটো আছিলে। চ' আপুনি কোলিশ্যন পলিটিক্সৰ বিষয়ে অকণমান লিখিব, ৰিলিজিয়াছ আইডিঅলজিৰ কথা অলপ লিখিব, তাৰপিছত লিখিব পাৰে যে কেনেকৈ সিহঁতক এফেক্ট কৰে, পজিটিভ আৰু নিগেটিভ এফেক্টছ দুইখিনি লিখিব লাগিব, ঠিক আছে। পজিটিভ ইম্পেক্ট, নিগেটিভ ইম্পেক্টছ গোটেইখিনি লিখিব লাগিব। কনক্লুজন দিব, তেনেকৈ শেষ কৰিব পাৰে। টেক্সট ইণ্ডিয়ান জুডিচিয়াৰী ৰিপৰ্ট আছিলে এইটো, 250 ৱৰ্ডছৰ 15 মাৰ্কছৰ কুৱেশ্যন হয়। ইণ্ডিয়ান জুডিচিয়াৰী ইজ চিন এজ এ পাইভট অফ বেলেঞ্চ ইন ষ্টেবিলাইজিং দ্য ইছ্যুজ অফ, যেনেকৈ ইণ্টাৰষ্টেট আৰু চেণ্ট্ৰেল ষ্টেট ডিছপিউটছবিলাক হয়, তাত আপোনাৰ যদি চাই জুডিচিয়াৰী প্লেজ এ ভেৰি বেলেঞ্চিং ৰোল, হয়নে। চ' এক্সপ্লেইন দিছ ইন ভিউ অফ দ্য কণ্টেম্পৰেৰী ইছ্যুজ যোনবিলাক চলি আছে ইণ্ডিয়াত, চ' তাৰ বিষয়ে আপুনি লিখিব পাৰে। ইয়াত প্ৰপাৰ আনচাৰ্ছখিনি ইয়াত পজ কৰি ইছ্যুজ কি আছে এতিয়া চেণ্ট্ৰেল ষ্টেট ৰিলেশ্যন সেইকেইটা আপুনি দিব পাৰে, যেনেকৈ চেণ্ট্ৰেল ষ্টেট ৰিলেশ্যনৰ ইছ্যুজ কি হয়, যেনেকৈ মিছ ইউজ অফ আৰ্টিকল 356, চেলেঞ্জিং চেণ্ট্ৰেল ল চামটাইমছ বাই দ্য ষ্টেটছ, অফিচ অফ গভৰ্ণৰ এটা ইছ্যু হয় চেণ্ট্ৰেল ষ্টেট ৰিলেশ্যনত। তেনেকৈ ইণ্টাৰষ্টেট ৰিলেশ্যনত কি ইছ্যুজ আছে, যেনেকৈ আপুনি যদি চাই ৱাটাৰ শ্বেয়াৰিঙৰ ওপৰত কিছুমান থাকে, বাউণ্ডেৰী ডিছপিউটছ থাকে, ইণ্টাৰষ্টেট যোনবিলাক আপোনাৰ আৰ্ম কনফ্লিক্ট হয়, ঠিক আছে, লেংগুৱেজ ইছ্যুজ থাকে ইণ্টাৰষ্টেট, তাৰপিছত ৱে ফৰ এটা দি দিব, ঠিক আছে, কি কৰিলে ভাল হয়। নেক্সট কুৱেশ্যন আপোনালোকৰ ডে 19 হয় এইটো, ডেট ইজ GS-3 10 তাৰিখৰ, ডিজাষ্টাৰ মেনেজমেণ্টৰ লগত জড়িত হয়। কুৱেশ্যনটো আছিলে হোৱাট ইজ ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন এণ্ড প্লেনিং, হোৱাট আৰ ইটছ প্ৰিন্সিপলছ। চ' DRR কি হয় এইটো বুজাই দিলে ধৰক, তাৰপিছত কি ষ্টেপছ লোৱা হয় সেইবিলাক দিব পাৰে আপুনি। চেণ্ডাই ফ্ৰেমৱৰ্কৰ কথা লিখিব পাৰে, প্ৰায়ৰিটি এৰিয়াছ ৰিডাকশ্যনৰ, তাৰপিছত ইউ কেন চি হিয়াৰ বাকী ইউনাইটেড নেশ্যনছৰ যোনটো অফিচ অন ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন হয়, সিহঁতে ইমপ্লিমেণ্ট কৰিছে ইণ্টাৰনেশ্যনেল ষ্ট্ৰেটেজি অন নেচাৰেল ডিজাষ্টাৰ, তাৰ কথা লিখিব পাৰে। ইণ্ডিয়াৰ যোনটো ইনিচিয়েটিভ হয় তাৰ কথাও লিখিব পাৰে, যোনটো CDRI কোলিশ্যন ডিজাষ্টাৰ ৰেজিলিয়েঞ্চ ইনফ্ৰাষ্ট্ৰাকচাৰ যাক কয় CDRI, সেইটো কথা লিখিব পাৰে, ঠিক আছে। বাকী নেক্সট কুৱেশ্যনটো আছিলে 21st century আমি দেখা গৈছে যে উই হেভ উইটনেছ নেচাৰেল ডিজাষ্টাৰ্ছ ফ্ৰম আৰ্থকুৱেকছ টু চাইক্লোনছ, ক্ৰিটিকেলি ইভেলুৱেট কৰিব দিছিলোঁ দ্য ৰোল অফ দ্য ইণ্টাৰনেশ্যনেল ইনষ্টিটিউটছ ইন প্ৰিপেয়াৰিং প্ৰি এণ্ড পোষ্ট ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন এণ্ড মিটিগেশ্যন ষ্ট্ৰেটেজিজ। চ' ইয়াত ডিজাষ্টাৰ মেনেজমেণ্ট, ডিজাষ্টাৰ যোনটো হয় নেশ্যনেল ডিজাষ্টাৰ কি হয়, এজ পাৰ দ্য নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট NDM Act 2005 মতে ডেফিনেশ্যনটো লিখিব পাৰে তেনেকৈ। তাৰপিছত বাকী আপুনি যদি চাই ইয়াত বেলেগ ডিজাষ্টাৰ্ছৰ কথা লিখিছে থ্ৰু আউট দ্য ৱৰ্ল্ড, যেনেকৈ চুনামি 2004, অষ্ট্ৰেলিয়াৰ যোনটো ৱাইল্ড ফায়াৰ হয় 2022, আৰ্থকুৱেক চিৰিয়া টাৰ্কি 2023, কেদাৰনাথ ফ্লেছ ফ্লাড 2013, ছিকিম ফ্লাড হৈছিলে 2023 চনত, হয়নে, ফ্লেছ ফ্লাডছ এইবিলাক লিখিব পাৰে। ইণ্টাৰনেশ্যনেল ষ্টেপছৰ কথা লিখিব পাৰে, ইউনাইটেড নেশ্যনছৰ অফিচ অন ডিজাষ্টাৰ ৰিস্ক যোনটো সেই ইণ্টাৰনেশ্যনেল ষ্ট্ৰেটেজি অন ডিজাষ্টাৰ ৰিডাকশ্যন এডপ্ট কৰিছিলে 1999ত, সেইটো কথা লিখিব পাৰে। গ্ল'বেল ফেচিলিটি অন ডিজাষ্টাৰ ৰিডাকশ্যন এণ্ড ৰিকভাৰী তাৰ কথা লিখিব পাৰে, উইচ ৱাজ এষ্টাব্লিছ 2006 আণ্ডাৰ দ্য UN য়োকোহামা ষ্ট্ৰেটেজিৰ কথা লিখিব পাৰে 1994, তাৰপিছত হিয়গো ফ্ৰেমৱৰ্ক এণ্ড চেণ্ডাই ফ্ৰেমৱৰ্কৰ কথা লিখিব পাৰে, ঠিক আছে। তাৰপিছত এগ্ৰিমেণ্টছ যোনবিলাক প্ৰট'কলছ আছে আণ্ডাৰ ইউনাইটেড নেশ্যনৰ যোনটো ফ্ৰেমৱৰ্ক কনভেনশ্যন ফৰ ক্লাইমেট চেঞ্জ হয় UNFCCC, যেনেকৈ আপোনাৰ কিয়োটো প্ৰট'কল, পেৰিছ এগ্ৰিমেণ্ট, সেইবিলাক লছ এণ্ড ডেমেজ ফাণ্ড এটচেট্ৰা, COP21, ঠিক আছে। তাৰপিছত বাকীবিলাকৰ কথা লিখিব পাৰে, আৰু তাৰপিছত CDRI কথা লিখিব, অবভিয়াছলি ইণ্ডিয়া ইনিচিয়েটিভ হয় এইটো। তাৰপিছত মেজাৰ্ছ কি ল'ব পাৰে, প্ৰি ডিজাষ্টাৰ, পষ্ট ডিজাষ্টাৰ, এইবিলাক চাব পাৰে। প্ৰি ডিজাষ্টাৰ যেনেকৈ প্ৰিভেনশ্যন, মিটিগেশ্যন, প্ৰিপেয়াৰনেছ, পষ্ট ডিজাষ্টাৰ যেনেকৈ ৰিলিফ, ৰিকভাৰী, ৰিহেবিলিটেশ্যন আৰু ৰিকনষ্ট্ৰাকশ্যনৰ ওপৰত ফ'কাছ কৰিব লাগে, চ' এনেকৈ লিখিব পাৰে। নেক্সট 11 তাৰিখৰ হয়, 11 এপ্ৰিলৰ GS-4 এপ্টিটিউড এণ্ড ফাউণ্ডেশ্যনেল ভেলিউজৰ ওপৰত আছিলে। ছিগনিফিকেঞ্চ কি হয় এপ্টিটিউড আৰু ফাউণ্ডেশ্যনেল ভেলিউজৰ, এণ্ড কেনেকৈ এলিমেণ্টবিলাকে কণ্ট্ৰিবিউট কৰে টু দ্য ইফেক্টিভনেছ এণ্ড ইথিকেল কণ্ডাক্ট অফ দ্য চিভিল ছাৰ্ভেণ্টছ। চ' এপ্টিটিউড কি হয় সেইটো আপোনালোকে লিখিলে ধৰক, তাৰপিছত ফাউণ্ডেশ্যনেল ভেলিউজ কি হয় লিখিলে, তাৰপিছত আপোনালোকে ফাউণ্ডেশ্যনেল ভেলিউজ অফ চিভিল ছাৰ্ভেণ্ট কি থাকিব লাগে এইবিলাক এনেকৈ চাৰ্টত আঁকি দিব পাৰে মাইণ্ড মেপ দি। তাৰপিছত কেনেকৈ এই এপ্টিটিউড আৰু ফাউণ্ডেশ্যন ভেলিউজবিলাক কেনেকৈ কণ্ট্ৰিবিউট কৰে টু ইফেক্টিভনেছ এণ্ড ইথিকেল কণ্ডাক্ট অফ চিভিল ছাৰ্ভেণ্ট ইয়াত লিখিব পাৰে, ঠিক আছে। যেনেকৈ এপ্টিটিউড হেল্পছ দ্য চিভিল ছাৰ্ভেণ্ট টু ফাৰ্ষ্ট কম্প্ৰিহেণ্ড দ্য চিটুৱেশ্যন এণ্ড টেক একশ্যন, কম্পেশ্যন ডেভেলপ কৰাত সহায় কৰে, ইম্পেথেটিক এটিটিউড ডেভেলপ কৰাত সহায় কৰে চিভিল ছাৰ্ভেণ্টছবিলাকক, তাৰ উপৰিও ইণ্টিগ্ৰিটি মেইনটেইন কৰাত সহায় কৰে,
তাৰপিছত অবজেক্টিভিটি কথা লিখিব পাৰে, ইম্পাৰ্চিয়েলিটি কথা লিখিব পাৰে, ঠিক আছে, বেলেগ বেলেগ ফিচাৰ যোনবিলাক আছে লিখিব পাৰে। তাৰপিছত ইথিকেল চেলেঞ্জেছ, নেক্সট কুৱেশ্যন, ইথিকেল চেলেঞ্জেছ কি কি আছে এছ'চিয়েটেড উইথ দ্য ইউজ অফ AI, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইউজ কৰোঁতে কি কি ইথিকেল চেলেঞ্জেছ ৰেইজ হয়, ঠিক আছে, ইন ডিচিশ্যন মেকিং, আৰু হাউ উইল চেঞ্জ ইন এপ্টিটিউড এণ্ড ফাউণ্ডেশ্যন ভেলিউজ হেল্প এ চিভিল ছাৰ্ভেণ্ট টু এড্ৰেছ দিছ চেলেঞ্জেছ। কেনেকৈ আমাৰ যদি এপ্টিটিউড বা ফাউণ্ডেশ্যন ভেলিউজবিলাকত যদি আমি চেঞ্জ আনো, তেতিয়া কেনেকৈ আমি এড্ৰেছ কৰিব পাৰোঁ এই ইথিকেল চেলেঞ্জেছখিনি, প্ৰশ্নটো সেইটো আছিলে। চ' AI কথা লিখিব পাৰে, AI কি হয়, চেলেঞ্জেছ কি কি আছে AI লগত সেইখিনি দিব পাৰে। তাৰপিছত ইউ কেন ৰাইট এবাউট চেলেঞ্জেছ অফ AI, আৰু তাৰপিছত লিখিব পাৰে কেনেকৈ এই চেলেঞ্জকে আমি এড্ৰেছ কৰিব পাৰোঁ এপ্টিটিউড আৰু নিজৰ এপ্টিটিউড চেঞ্জ কৰি কেনেকৈ আমি এই ইথিকেল ইছ্যুজখিনি মানে ছল্ভ কৰিব পাৰোঁ, ঠিক আছে, ইয়াত দিব পাৰে। তাৰপিছত নেক্সট GS-5 12 তাৰিখে আছিলে, 12 এপ্ৰিলত কুৱেশ্যনটো আছিলে ডিছকাছ দ্য শ্বিফ্ট ইন পলিটিকেল ষ্ট্ৰাকচাৰ অফ এনচিয়েণ্ট আছাম ইন মডাৰ্ণ টাইমছ চৰি। চ' যোনটো পলিটিকেল ষ্ট্ৰাকচাৰ আছিলে আমাৰ, ঠিক আছে, এনচিয়েণ্ট অসমৰ পৰা মডাৰ্ণ টাইমলৈকে সেইটো কেনেকৈ চেঞ্জ হৈছে সেইটো কথা সুধিছিলোঁ। চ' যেনেকৈ চেণ্ট্ৰেল আছামৰ কথা আপুনি এডমিনিষ্ট্ৰেশ্যন, লোকেল আছাম, যোনটো এনচিয়েণ্ট টাইমত যোনটো চেণ্ট্ৰেল এণ্ড লোকেল এডমিনিষ্ট্ৰেশ্যন আছে, প্ৰভিঞ্চিয়েল এডমিনিষ্ট্ৰেশ্যন, তাৰ কথা অলপ লিখিব পাৰে। তাৰপিছত গৈ পেলাই আপুনি যোনটো মডাৰ্ণ টাইমত যোনটো এডমিনিষ্ট্ৰেশ্যনকে অলপ লিখিব পাৰে, তাৰ বিষয়ে অলপ লিখিব পাৰে, ঠিক আছে। চ' তেনেকুৱা আছিলে। নেক্সট ক্ৰছ দ্য চিষ্টেম এণ্ড কণ্ট্ৰাষ্ট দ্য চিষ্টেম অফ এডমিনিষ্ট্ৰেশ্যন প্ৰিভেইলিং এণ্ড মডাৰ্ণ মেডিয়েভেল এণ্ড মডাৰ্ণ টাইম। চ' ইয়াত মেডিয়েভেল কৰিবলৈ এনচিয়েণ্ট মেডিয়েভেল এণ্ড মডাৰ্ণ টাইমত যোনটো আপোনালোকৰ এডমিনিষ্ট্ৰেটিভ চিষ্টেম আছিলে সেইটো ডিছকাছ কৰিব দিছোঁ। চ' ইয়াত প্ৰথমতে এনচিয়েণ্টখিনি ডিছকাছ কৰিলে, তাৰপিছত মেডিয়েভেলখিনি কৰিলে, মডাৰ্ণখিনি কৰিলে, ঠিক আছে, এনেকৈ কৰিব পাৰে। দিছ ইজ মেডিয়েভেল, তাৰপিছত তেখেতে মডাৰ্ণখিনি ইয়াত কৰিছে। নেক্সট যদি চাই, দিছ ইজ এছে ৰাইজ অফ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ, লিখিছে। এছেছবিলাক আমি ডিছকাছ নকৰাৰ কাৰণে মই স্কিপে কৰি দিছোঁ বাৰু, আপুনি পঢ়িলেও পাৰে এনেই। চ' এতিয়া আমাৰ 15 তাৰিখৰ হয় GS-1 জিঅ'গ্ৰাফীৰ লগত, ইণ্ডিয়ান জিঅ'গ্ৰাফীৰ লগত। চ' জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ, হাউ টু জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ কণ্ট্ৰিবিউট টু দ্য ফৰ্মেশ্যন অফ মনচুনেল উইণ্ডছ ইন ইণ্ডিয়া এণ্ড হোৱাট আৰ দ্য ইম্পেক্ট অফ দিছ উইণ্ডছ অন আছামছ ক্লাইমেট এণ্ড ইকনমি। চ' প্ৰথমতে আনচাৰটো এজ ইউ ন' যে ইণ্ডিয়ান ছাব কণ্টিনেণ্টৰ কথা আপুনি লিখিব পাৰে যে মনচুনটো এফেক্ট কৰে। ছামাৰত কি হয়, যোনটো মনচুনেল উইণ্ড হয় সেইটো মানে চিৰ পৰা লেণ্ডলৈ যায়। চ' ইন দিছ ডাইৰেকশ্যন আপুনি যদি চায়, দিছ ইজ চাউথ ৱেষ্ট ডাইৰেকশ্যনৰ পৰা চাউথ ইষ্টলৈকে যায়, নৰ্থ ইষ্টলৈকে যায়, ৰাইট। আৰু যদি উইণ্টাৰত চাই উল্টাটো হয়, নৰ্থ ইষ্টৰ পৰা আপোনাৰ কি হয়, চাউথ ৱেষ্টলৈকে মনচুনেল উইণ্ডছখিনি ব্ল' কৰে। তাৰপিছত যদি চাই জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ যাৰ কাৰণে মনচুন এফেক্ট হয় ইণ্ডিয়াত, আপুনি লিখিব পাৰে এবাউট ডিফাৰেঞ্চিয়েল হিটিং এণ্ড কুলিং, ঠিক আছে, টিবেটিয়ান প্লেটিউ হিটিং, তাৰপিছত যোনটো আপোনালোকৰ শ্বিফ্ট হয় যোনটো ITCZ বুলি কয়, আপোনালোকে জানে চাগে, ইকুৱেটৰৰ 30 ডিগ্ৰী ইপিনে যদি চাই নৰ্থ লেটিটিউড আৰু 30 ডিগ্ৰী চাউথ লেটিটিউড, ট্ৰপিক অফ কেঞ্চাৰ, ট্ৰপিক অফ কেপ্ৰিকৰ্ণ, ঠিক আছে। চ' মষ্ট প্ৰবলি চামৱেৰ হিয়াৰ যোনটো আপোনাৰ ছান হয়, ছানৰ এইটো পেটাৰ্ণত মানে ছামাৰ টু উইণ্টাৰ এনেকৈ ফ্লাকচুৱেট হৈ থাকে, ঠিক আছে। চ' এই শ্বিফ্ট যোনটো হয় ITCZ আৰু এই জোনটোকে ITCZ বুলি কয়, ঠিক আছে। এই জোনটো ইয়াৰ পৰা ইয়াৰলৈকে দিছ জোন ইজ নন এজ দ্য ITCZ, মানে ছানৰ যোনটো ছানৰে হয় সেইটো প্ৰথমতে ধৰক আপোনাৰ ছামাৰত ধৰক ক'ব পাৰে আপুনি নৰ্দাৰ্ণ হেমিস্ফিয়াৰত থাকে, আকৌ উইণ্টাৰত এনেকৈ ছাউদাৰ্ণ হেমিস্ফিয়াৰ, আকৌ ছামাৰত নৰ্দাৰ্ণ হেমিস্ফিয়াৰ, আকৌ এনেকৈ চলি থাকে। আৰু এইটো তাৰ মষ্ট ইনফ্লুৱেঞ্চিয়েল এফেক্টটো যদি দেখা যায় 5 ডিগ্ৰী নৰ্থ আৰু 5 ডিগ্ৰী চাউথত আটাইতকৈ বেছি ইম্পেক্ট হয়। ITCZটো কি হয়, 5 ডিগ্ৰী নৰ্থ আৰু 5 ডিগ্ৰী চাউথত তাৰ মানে তাৰ এফেক্টটো বেছি দেখা যায়, ঠিক আছে, ছানৰ। তাৰপিছত যদি চাই আৰু কি কি আছে, যেনেকৈ মাডাগাস্কাৰ মেছকৰিনেছ হাই কথা লিখিব পাৰে, তাত বেছি ইণ্টেন্স হিটিং হোৱাৰ কাৰণে তাত কি হয়, হিটিং হোৱাৰ কাৰণে ল' প্ৰেছাৰ ক্ৰিয়েট হয়। আৰু তাত যদি চাই তেনেকৈ হাই প্ৰেছাৰ মেছকৰিনেছ হাইট কি হয় আপোনালোকৰ একচুৱেলি ইণ্টেন্স হিটিঙৰ কাৰণে কি হ'ব সেই পাৰ্টিকুলাৰ এৰিয়াটো। এতিয়া চাওক মেছকৰিনেছ হাই যোনটো আছে, মেছকৰিনেছ হাই আপোনাৰ ছাপ'জ ইফ দিছ ইজ ইণ্ডিয়া, এইটো শ্ৰীলংকা হয়। চ' মেছকৰিনেছ হাই যোনটো জেগা হয়, M বুলি লিখিছোঁ ইয়াত। চ' ইয়াত কি হয়, হাই প্ৰেছাৰ জ'ন হয়। আৰু ইয়াত ছামাৰত গৰম মানে ছানৰ যোনটো এফেক্ট হয় ট্ৰপিক অফ কেঞ্চাৰৰ ওচৰে পাজৰে এৰিয়াটোত কি হয়, বহুত বেছি মানে হিটিং হয়। সেইটো কাৰণে কি হয়, ইয়াৰ প্ৰেছাৰটো ল' হৈ যায়। চ' এজ ইউ ন' যেতিয়া ল' প্ৰেছাৰ হ'ব আৰু উইণ্ড সদায় কি হয়,
হাই প্ৰেছাৰ টু ল' প্ৰেছাৰ যায় হয়নে so in this direction wind will flow so এই masculiness high কাৰণে কি হ'ব আপোনালোকৰ low pressure areas বিলাক especially Tibetan plateau বহুত extreme heating হয় সেইটো কাৰণে কি হয় wind বিলাক যোনবিলাক monsoon মানে rain বা moisture laden wind হয় that flows from the high pressure to low pressure this is also one of the reasons যাৰ কাৰণে monsoon হয় আমাৰ তাৰ উপৰি যদি চাওঁ tropical easterly jet or strength ওপৰতো ডিপেন্ড কৰে আপোনাৰ monsoonal winds খিনি impact কি আছে আপুনি ইয়াত চাব পাৰে অসমৰ ক্লাইমেট আৰু ইকনমিৰ ওপৰত ইম্পেক্ট কি হয় তাৰপিছত যদি চাওঁ নেক্সট কোৱেশ্চন আছিলে ক্ৰিটিকেল এনালাইজ দ্য ফেক্টৰ্ছ ইনফ্লুৱেঞ্চিং দ্য লোকেশ্যন অফ ছেকেণ্ডেৰী ছেক্টৰ ইণ্ডাষ্ট্ৰীজ কেনেকৈ এফেক্ট হয় তাৰপিছত due to this different factors of location মানে factors of location কাৰণে secondary sector industries বিলাক কেনেকৈ I mean impact হয় আৰু implications of these factors আৰু ইয়াৰ কাৰণে আমাৰ অসমৰ ইকনমিক গ্ৰোথ কেনেকৈ ইম্পেক্ট হয় ঠিক আছে কুৱেশ্যনটো তেনেকুৱা আছিলে চ' প্ৰথমতে আপুনি ছেকেণ্ডেৰী ছেক্টৰ কি হয় এইটো লিখি ল'ব কেনেকৈ আপোনালোকৰ এই লোকেশ্যন অফ যোনবিলাক আপোনালোকৰ ৰ মেটেৰিয়েল হওক বা আপোনালোকৰ যোনবিলাক বস্তুৱে মানে আপোনাৰ এই ছেক্টৰখিনি ইম্পেক্ট কৰে সেইবিলাকৰ কথা লিখিব অলপ ঠিক আছে যেনেকৈ ৰ মেটেৰিয়েল এভেইলেবিলিটি অফ লেবাৰ সেইবিলাকেও এফেক্ট কৰে লোকেশ্যন হয়নে তাৰপিছত কেনেকৈ এই ছেকেণ্ডেৰী ছেক্টৰ ইণ্ডাষ্ট্ৰিজবিলাকৰ লোকেশ্যন যেতিয়া চেঞ্জ হয় তেতিয়া তাৰ পজিটিভ ইফেক্টটো থাকে কিছুমান নিগেটিভ ইফেক্টটো থাকে ঠিক আছে চ' হাউ আমি তাৰ ইফেক্ট ইন দ্য ইকনমি তাৰ বিষয়ে ইয়াত পজিটিভ আৰু নিগেটিভ ইফেক্টছখিনি আপোনালোকে লিখিব লাগিব ঠিক আছে পঢ়ি ল'ব পাৰে আপোনালোকে পজ কৰি নেক্সট যদি চাওঁ আমি we have আসাম ইকনমিৰ ওপৰত আৰু এটা প্ৰশ্ন আছে এইটোৱে আছিলে ঠিক আছে নেক্সট GS2ৰ আমি এতিয়া কুৱেশ্যন চাম 16th হেয়াৰ হয় আপোনাৰ ইয়াত কৈছে ইৰাণৰ যোনটো আনপ্ৰেচিডেণ্টেড এটেক হয় ইট ফেইল্ড এগেইনষ্ট ইজৰাইল এৰো ডিফেন্স চ' ইজৰাইলি যোনটো এৰো এইটো এগেইনষ্ট ফেইল কৰিছিলে ইণ্ডিয়া শিল্ড চ' হাউ কেন ইণ্ডিয়া শিল্ড ইট চেল্ফ ছাপ'জ ইণ্ডিয়া যদি কাইলৈ টু ফ্ৰণ্ট ৱাৰ হয় মানে কি এইপিনে চাইনাই যদি এটেক কৰে আৰু যদি টু ফ্ৰণ্ট ৱাৰ হয় তেতিয়া ইণ্ডিয়াই কি কুৱেশ্যনটো ঠিক আছে চ' এৰো ডিফেন্স ছিষ্টেমৰ অকণমান পঢ়ি ল'ব পাৰে তাৰপিছত যোনটো গ্ৰীণ পাইন ৰেডাৰ ইউজ হয় গ্ৰীণ পাইন নামৰ ৰেডাৰটো ইউজ হয় এৰো ডিফেন্স ছিষ্টেমত তাৰ কথা লিখিছে চ' এৰো এৰিয়েল ডিফেন্স ছিষ্টেমৰ তাৰপিছত এনেকৈ এটা যোনটো মাল্টি টিয়াৰ যোনটো ডিফেন্স ছিষ্টেম আছে ইজৰাইলৰ তাৰ কথা লিখিব পাৰে যেনেকৈ আটাইতকৈ সৰু যোনটো হয় শ্বৰ্ট ৰেঞ্জ ৰকেটৰ কাৰণে তাৰ কাৰণে আইৰণ ডোম আছে তাৰ ওপৰত যদি চাই মিডিয়াম বা মিডল লং ৰেঞ্জৰ কাৰণে ডেভিড স্লিং মানে ছিষ্টেম আছে তাৰ ওপৰত যদি চাই অলপ লং ৰেঞ্জৰ কাৰণে আপোনালোকৰ বা মিডল টু লং ৰেঞ্জৰ কাৰণে যদি চাই এৰো টু ডিফেন্স ছিষ্টেম আছে আৰু আটাইতকৈ লং ৰেঞ্জৰ কাৰণে আটাইতকৈ বেছি মানে ৰেঞ্জৰ কাৰণে এৰো 3 মিছাইল ডিফেন্স ছিষ্টেম আছে অ'কে চ' এইটো হ'ল মাল্টি টিয়াৰ ডিফেন্স ছিষ্টেম অফ ইজৰাইল চ' ইণ্ডিয়াৰো এনেকুৱা থাকিব লাগে নাই চ' ইণ্ডিয়াৰ তাত কি আছে সেইটো কুৱেশ্যন আছিলে যেনেকৈ ইণ্ডিয়াৰ বেলিষ্টিক এণ্ড ক্ৰুজ মিছাইলছৰ কথা লিখিছে তেখেতে ক্ৰুজ মিছাইলছৰ কথা লিখিছে তাৰপিছত ইফ ইউ চি উই হেভ ইণ্টিগ্ৰেটেড গাইডেড মিছাইলছ ৰাইট যেনেকৈ অগ্নি পৃথিৱী তাৰপিছত এণ্টি ছেটেলাইট ডিফেন্স ৱেপন এটচেট্ৰা এয়াৰ ডিফেন্স ছিষ্টেম S-100ৰ কথা লিখিছে ৰাইট প্ৰজেক্ট কালিৰ ওপৰতো লিখিব পাৰে আপোনালোকে য'ত আপোনালোকৰ লেজাৰ ইউজ কৰা হয় এইটো এটা একদম নতুন ছিষ্টেম হয় ইনফেক্ট ইজৰাইলতো সেইটো বস্তু এতিয়া ইউজ কৰিব এয়াৰ ডিফেন্সৰ কাৰণে আগতে জেমিং এণ্ড অল সেইবিলাক কৰিছিলে বা মানে মিছাইল যোনবিলাক আমি দেখিছোঁ এনেকুৱা আইৰণ ডোম এণ্ড অল সেইবিলাক ইউজ কৰিছিলে কিন্তু এতিয়া সিহঁতেও লেজাৰ ইউজ কৰিব বুলি কৈ আছে ঠিক আছে চ' লেজাৰ দেখি ড্ৰোনবিলাক টাৰ্গেট কৰিব পাৰে আৰু লেজাৰটো কেনেকুৱা হ'ব ছাপ'জ এখন ড্ৰোন গৈ আছে ছাপ'জ দিছ এ ড্ৰোন এই ড্ৰোনখনে যেতিয়া ইয়াত বম আছে ধৰক বা তেনেকৈ এক্সপ্ল'জিভ আছে সিহঁতে আহিব ক'ৰবাত পৰি যায় হয়নে তেনেকৈ চ' এতিয়া এই ছিষ্টেমটোৱে কি কৰিব লেজাৰ ছিষ্টেমটোৱে ইয়াত ইমান হাই ফ'কাছড এটা বিম মানে ইয়াত ইউজ কৰিব যে ইয়াৰ ভিতৰৰ ইণ্টাৰনেল ইলেক্ট্ৰনিকখিনি ডেমেজ হৈ যাব ঠিক আছে আৰু তেনেকৈ যদি আপুনি চাই এখন যদি ফাইটাৰ জেটো আহি থাকে বা মিছাইল আহি থাকে সিহঁতৰ মানে কনচেনট্ৰেটেড লেজাৰ বিম ইউজ কৰিব ইয়াত আৰু ইয়াতে জ্বলাই দিব আকাশতে ঠিক আছে চ' এই ছিষ্টেমটো আমাৰ ইণ্ডিয়াৰ যোনটো ভাৰ্জন হয় ইণ্ডিয়াৰটোক আপোনাৰ প্ৰজেক্ট কালি আণ্ডাৰত আহে আপুনি পঢ়ি ল'ব পাৰে প্ৰজেক্ট কালি ঠিক আছে ইয়াৰ বিষয়ে অলপ পঢ়ি ল'ব লেজাৰ ছিষ্টেমটোৰ বিষয়ে চ' ইজৰাইলেও এই তেনেকুৱা এটা ছিষ্টেম আনি আছে এয়াৰ ডিফেন্সৰ কাৰণে কাৰণ প্ৰথম কথা এইটো কি হয় আপোনালোকৰ ভাল এইটো কথা যে এই ছিষ্টেমটোত কি হয় আপোনালোকৰ খৰচা কম পৰিব ঠিক আছে কম্পেয়াৰ টু কাৰণ এতিয়া যেনেকৈ আপোনালোকৰ ৰকেটছবিলাক ইউজ কৰি আছে গাজাৰ পৰা ঠিক আছে মই আজিৰ নিউজত পঢ়িছোঁ আকৌ গাজাৰ পৰা ৰকেট কেইটামান ফায়াৰ কৰা হৈছিলে যোৱাকালি চ' সেইবিলাক যদি তেনেকুৱা হৈ থাকে চ' ৰকেটছবিলাকৰ দাম ধৰক আপোনাৰ কথাটো কৈছোঁ বুজাবলৈ 5 টকা হয় ধৰক কিন্তু যোনবিলাক মিছাইল ইউজ কৰিছে ৰকেটবিলাকক হিট কৰিবলৈ কাৰণে এই মানে মিছাইল ছিষ্টেমবিলাকত তাত আপোনাৰ এই ৰকেটটোৰ দাম ধৰক 10 টকা হয় বা মিছাইলটোৰ দাম 10 টকা হয় চ' এই ৰকেটটো হিট 5 টকীয়া ৰকেটটো হিট কৰিবলৈ 10 টকাৰ যদি আমি মিছাইল ইউজ কৰোঁ সেইটোতো বহুত লোকচান হৈ আছে এই কাণ্ট্ৰিখনৰ হয়নে চ' সেইকাৰণে এনেকুৱা লেজাৰ বেছড এতিয়া মানে এয়াৰ ডিফেন্স ছিষ্টেম আনিব কাণ্ট্ৰিজবিলাকে অ'কে নেক্সট ইফ ইউ চি হিয়াৰ DTAA যোনটো হয় ডাবল টেক্সেশ্যন এভইডেন্স এগ্ৰিমেণ্ট যোনটো হয় ইণ্ডিয়াৰ মৰিচাছৰ মাজত ৰিচেণ্টলি চাইন হৈছে
সেইটোৰ ওপৰত আছিলে কুৱেশ্যনটো ক্ৰিটিকেল ইভেলুৱেট কৰিব দিছিলোঁ ইভেলুৱেশ্যনৰ ওপৰত আছিলে তাৰপিছত নেক্সট আপোনাৰ আছিলে about India land reform system GS-3 asle to day 25 17 tarikhe aisile question to so evaluated changes in India's land reform structure aru ketiaba land reform structure to ketiaba evaluate koribo diso from the European time to the contemporary times thik ase buji paise sake so yat zamindari riotwari mahalwari system blak discuss koribo dislo independence of pisot ki hol jenke abolition hol zamin tenancy reforms anisile hoine তাৰপিছত আপোনালোকৰ ৰেগুলেশ্যন অফ ৰেণ্ট ছিকিউৰিটি অফ টেনিয়ৰ অ'নাৰশ্বিপ ৰাইটছ দিয়া হৈছিল টেনেণ্টছবিলাকক তাৰপিছত এগ্ৰিকালচাৰ যোনটো হয় তাক ৰেগুলাৰাইজ কৰা হৈছিলে যেনেকৈ আপোনালোকৰ বেলেগ বেলেগ ৰেগুলেশ্যনছ অনা হৈছিলে ইন দ্য কেছ অফ লেণ্ড চিলিং হোল্ডিংছ ঠিক আছে কনচলিডেশ্যন অফ লেণ্ড কোঅপাৰেটিভ ফাৰ্মিং এটচেট্ৰা তাৰ উপৰিও যদি চাই নেক্সট কুৱেশ্যন আছিলে আপোনালোকৰ ইয়াত ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্টৰ ওপৰত প্ৰশ্নটো আছিলে হাউ ডাজ ইনভেষ্টমেণ্ট মডেলছ ইনফ্ৰাষ্ট্ৰাকচাৰ হেল্প ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী সেইটোৰ ওপৰত আছিলে অ'কে তাত আপোনালোকে ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্টৰ কথা লিখিব পাৰে অসমত কি চলি আছে ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছৰ কথা যেনেকৈ আছাম আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট প্ৰগ্ৰেম অসম মালা প্ৰগ্ৰেম মাল্টি লজিষ্টিক মডেল যোনবিলাক লজিষ্টিক পাৰ্কছ আছে ঠিক আছে তাৰ কথা লিখিব পাৰে ইনফ্ৰাষ্ট্ৰাকচাৰ পইণ্ট অফ ভিউ এডভান্টেজ আছামৰ কথা লিখিব পাৰে নৰ্থ চাউথ ইষ্ট ৱেষ্ট কৰিডৰৰ কথা লিখিব পাৰে তাৰপিছত কোনবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ মডেল ইউজ হৈ আছে ঠিক আছে আৰু কেনেকৈ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিত কেনেকৈ হেল্প কৰে যেনেকৈ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিত আপুনি যদি ইনফ্ৰাষ্ট্ৰাকচাৰ পইণ্ট অফ ভিউ পৰা চাই কোল্ড চেইন আছে আপোনালোকৰ ট্ৰান্সপৰ্ট ফেচিলিটিজ মেগা ফুড পাৰ্কছ এইবিলাক কথা লিখিব পাৰে আপোনালোকে পেকেজিং চেণ্টাৰ্ছ তাৰপিছত ভেলুৱেটেড চেণ্টাৰ্ছ আছে ভেলুৱেটেশ্যন চেণ্টাৰ ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যন আছিলে আপোনালোকৰ GS-4 ডে 26 18th of এপ্ৰিলৰ চ' কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট ইম'চনেল কোৱেশ্যন 10 ইণ্টেলেকচুৱেল কোৱেশ্যন চ' ইম'চনেল কোৱেশ্যন কি হয় এইটো লিখিলে তাৰপিছত ইণ্টেলিজেণ্ট কোৱেশ্যন কি হয় লিখিলে চ' কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট কৈছেতো চ' কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট মানে কি চিমিলাৰিটিজ আৰু ডিচিমিলাৰিটিজ লিখিব লাগিব চ' কম্পেয়াৰ কৰিছে যেনেকৈ ফাৰ্ষ্টত চিমিলাৰিটিজখিনি লিখিছে IQ আৰু EQ মাজত তাৰপিছত ডিচিমিলাৰিটিজখিনি বা ডিফাৰেঞ্চখিনি লিখিছে ইয়াত IQ আৰু নেক্সট যদি চাই about emotional intelligence কে ওচৰ চিভিল সাৰ্ভিসৰ ক্ষেত্ৰত চিভিল সাৰ্ভেন্টলি আমি সো স্পেশালি আমি এই ইমোশনাল ইন্টেলিজেন্স EI যোনটো ইম্পৰ্টেন্স হয় ইন কন্টেম্পৰেৰী টাইমছ সেইটো ডিসকাস কৰিব দিছিলোঁ সো EI কি হয় EI এলিমেন্টস কি হয় বলে লিখিলে ইম্পৰ্টেন্স অফ EI ইন চিভিল সাৰ্ভিসেস যেনেকৈ ডিসিশন মেকিংত দৰকাৰী হয় হয়নে তাৰপিছত ইমপ্লিমেন্টেশ্যন অফ পলিচিজৰ কাৰণে EI দৰকাৰী হয় ফৰ মটিভেটিং দ্য সাবঅৰ্ডিনেটস আপোনাৰ তলত থকা সাবঅৰ্ডিনেটবিলাকক মটিভেট কৰিবলৈ কাৰণে ইমোশনাল ইন্টেলিজেন্স ইম্পৰ্টেন্ট হয় তাৰপিছত আপুনি লিখিব পাৰে যেনেকৈ ফৰ চেঞ্জ ঠিক আছে তাৰ কাৰণে তাৰপিছত ফৰ বেটাৰ কমিউনিকেশ্যনৰ কাৰণে দৰকাৰ হয় ফৰ মেইনটেইনিং বেলেঞ্চ ইন লাইফ হয়নে ৱৰ্ক লাইফ বেলেঞ্চ মেইনটেইন কৰিবলৈ EI ইম্পৰ্টেণ্ট হয় ইউ কেন ৰাইট অল দিছ আনচাৰ্ছ অ'কে নেক্সট যদি চাই GS-5 19 তাৰিখে এইটো প্ৰশ্ন আছিলে আছাম জিঅ'গ্ৰাফিৰ ওপৰত চ' কুৱেশ্যনটো আছিলে হাউ ডু ক্লাইমেট এণ্ড ছইল শ্বেপ দ্য নেচাৰেল ফ্ল'ৰা এণ্ড ফ'না মানে ক্লাইমেট আৰু ছইলে কেনেকৈ আপোনাৰ নেচাৰেল ফ্ল'ৰা এণ্ড ফ'না ইম্পেক্ট কৰে এটা জেগাৰ সেইটোৰ ওপৰত আছিলে কুৱেশ্যনটো চ' ইয়াত আপুনি লিখিব পাৰে অসমৰ ফ্ল'ৰা এণ্ড ফ'নাৰ কথা তাৰপিছত কেনেকৈ আছাম ইজ ছেড টু বি দ্য বায়'লজিকেল গেটৱে টু নৰ্থ ইষ্ট ইণ্ডিয়া বাই মেনি স্কলাৰ্ছ আৰু হোৱাট ইজ দ্য ৰোল অফ ক্লাইমেট এণ্ড ছইল সেইটো লিখিব পাৰে ঠিক আছে যেনেকৈ ফ্ল'ৰা পইণ্ট অফ ভিউ পৰা লিখিব প্ৰথমতে তাৰপিছত ফ'নেল পইণ্ট অফ ভিউ পৰা লিখিব তাৰপিছত আৰু আমি চাম কি আছে ইয়াত 22 তাৰিখে চাওক 22 এপ্ৰিল 2024 GS-1 এইটো কুৱেশ্যন আছিলে ডিছকাছ দ্য ইম্পেক্ট অফ দ্য ভক্তি মুভমেণ্ট ইন ইনফ্লুৱেঞ্চিং ইণ্ডিয়ান কালচাৰ ভক্তি মুভমেণ্ট যেনেকৈ স্প্ৰেড হয় প্ৰথমতে চাউথ ইণ্ডিয়া বা তাৰপিছত তেনেকৈ নৰ্থ ইণ্ডিয়াত আহে ইম্পেক্ট অফ ভক্তি মুভমেণ্ট ইন ইণ্ডিয়ান কালচাৰ কেনেকৈ হৈছিলে যেনেকৈ ভক্তি মুভমেণ্ট চেলেঞ্জ দ্য কাষ্ট ছিষ্টেম ঠিক আছে কাষ্ট ছিষ্টেমক চেলেঞ্জ কৰিছিলে ভক্তি মুভমেণ্ট হেল্প ইন এষ্টাব্লিছিং এ ডাইৰেক্ট ৰিলেশ্যনশ্বিপ আৰু যোনবিলাক ইণ্টাৰমিডিয়েৰিজ আছিলে যেনেকৈ প্ৰিষ্ট এণ্ড অল সেইবিলাকৰ দৰকাৰবিলাক আঁতৰাই দিছিলে তাৰপিছত ইট অলছ' হেল্প ইন দ্য ডেভেলপমেণ্ট অফ আৰ গ্ৰ'থ অফ ৰিজনেল লেংগুৱেজেছ ঠিক আছে তাৰপিছত আৰু আপুনি ক'ব পাৰে যেনেকৈ ইট হেল্প ইন ইণ্ট্ৰডিউচিং স্পিৰিচুৱেল থিমছ ইন পয়েট্ৰি য'ত আপোনাৰ আগতে কি আছিলে পয়েট্ৰি ৱেৰ মেইনলি চাং ইন প্ৰেইজ অফ দ্য কিংছ বাট পিছত স্পিৰিচুৱেল থিমছ ইণ্ট্ৰডিউচ কৰা হ'ল যেনেকৈ আপুনি বচনছৰ কথা লিখিব পাৰে কানাডা যোনটো আছিলে পয়েট তেখেতে লিখিছিলে বচনছৰ কথা আৰু তাৰ উপৰি আপুনি মীৰাবাই যোনবিলাক ভক্তি গীত হয় এইবিলাকৰ কথা লিখিব পাৰে তুলসী দাসৰ ৰামচৰিত্ৰ মানসত এইবিলাক লিখিব বহুত এক্সাম্পল দিব পাৰে আপোনালোকে তাৰপিছত ইমাৰ্জেঞ্চ অফ নিউ ছেক্ট যেনেকৈ শিখিজিম কবিৰ পন্থ এটচেট্ৰা তাৰপিছত নিউ বৈষ্ণৱাইট মুভমেণ্ট আহিছিলে ডিউ টু ভক্তি শংকৰদেৱৰ ঠিক আছে তাৰপিছত ইট গেভ বাৰ্থ টু দ্য সত্ৰীয়া ডেন্স ক'ত আছিলে ইন দ্য সত্ৰজ অফ আছাম ডিউ টু দ্য ইফেক্টছ অফ শংকৰদেৱ মুখা আৰু মাস্ক মেকিং কালচাৰো অসমৰ সত্ৰবিলাকক যোনবিলাকে ৰিচেণ্টলি GI টেগ পাইছে ডেট ৱাজ অলছ' ডিউ টু দ্য ভক্তি মুভমেণ্ট চ' তেনেকৈ লিখিব পাৰে আৰু তাৰপিছত যদি চাওঁ আমি নেক্সট 23 এপ্ৰিলৰ হয়
সো GS2 এইটো কোৱেশ্চন আছিলে সো আমি তাত সোশ্যাল জাস্টিস যোনটো হয় এইটো পাৰ্ট ডিসকাস কৰিছিলো So what do we mean by social justice? Enumerate the various initiatives and welfare schemes. So social justice ki har ki initiatives or welfare schemes ase which are undertaken by the government of India to ensure social justice. So United Nations are definition likes social justice ki hoy likhi dise tab initiatives ki ase enike Ministry of Social Justice and Empowerment apni saw pare khini Smile Initiative, PM Ajay, PM Daksh scheme, তাৰপিছত দীনদয়াল উপাধ্যায় যোনটো আছিলে নেশ্যনেল আৰ্বান লাইভলিহুড মিছন, স্বচ্ছ ভাৰত মিছন, তাৰপিছত নেশ্যনেল পৰ্টেল ফৰ ট্ৰান্সজেণ্ডাৰ পাৰ্চনছ, MGNৰেগা কথা লিখিব পাৰে, ICDS লিখিব পাৰে, স্পেচিয়েলি এবলডৰ কাৰণে দিশা, সমৰ্থ, নিৰ্মায়া, তাৰপিছত সহযোগী এণ্ড অল সেইবিলাক লিখিব পাৰিছে। ঠিক আছে, ইছ্যুজ কি কি আছে নেকি? লেক অফ এৱেৰনেছ এতিয়াও দেখা গৈছোঁ আমি, উই হেভ প'ৰলি ডিজাইন পলিচিজ, প'ৰ ইমপ্লিমেণ্টেশ্যন অফ পলিচিজ এণ্ড কোনো মনিটৰিং ইভেলুৱেশ্যন এটচেট্ৰা এইবিলাক হৈ থকা নাই টাৰ্গেটেড বেনিফিচিয়াৰিজবিলাকৰ। চ' দিজ আৰ চাম দ্য ইছ্যুজ। তাৰপিছত কুৱেশ্যন নম্বৰ 2 যদি চাওঁ ইয়াতে চেম ডেট মই এটা দিছিলোঁ, কুৱেশ্যনটো হ'ল ক্ৰিটিকেলি এনালাইজ দ্য ৰোল প্লেড বাই দ্য গভৰ্ণমেণ্ট অফ আছাম টু কাউণ্টাৰ দ্য ছ'চিয়েল ইভিলছ, যেনেকৈ মব লিঞ্চিং, চাইল্ড মেৰেজ, উইচ হাণ্টিং, ডমেষ্টিক ভাইলেঞ্চ, মেজিকেল প্ৰেক্টাইচেছ, ৰিলিজিয়াছ কনভাৰ্চন এটচেট্ৰা এইবিলাক এড্ৰেছ কৰিবলৈ কাৰণে গভৰ্ণমেণ্টে কি কি কৰিছে সেইটো আছিলে। প্ৰথমতে ছ'চিয়েল ইভিলছ কি হয়, ছ'চিয়েল ইভিলছৰ কথা লিখিলে ৰোল প্লেড বাই দ্য গভৰ্ণমেণ্ট মব লিঞ্চিঙৰ কাৰণে যেনেকৈ BNSত এতিয়া ভাৰতীয় ন্যায় সংহিতাৰ আণ্ডাৰত আপোনালোকৰ কিছুমান ষ্ট্ৰিংজেণ্ট মেজাৰ ডেভেলপ কৰা হৈছে, যেনেকৈ ডেথৰ লাইফ ইম্প্ৰিজনমেণ্টটো দিছে। চাইল্ড মেৰেজৰ কথা লিখিব পাৰে, এবাউট দ্য মেছিভ ক্ৰেকডাউন 2023, এৰাউণ্ড 1039 পিপল ৱে এৰেষ্টেড, আৰু কিছুমান চাইল্ড এৱেৰনেছ প্ৰগ্ৰেমো, চাইল্ড মেৰেজ প্ৰিভেনশ্যন এৱেৰনেছ প্ৰগ্ৰেমো গভৰ্ণমেণ্টে কৰিছে। বাই 2026 আছাম শ্বেল বি চাইল্ড মেৰেজ ফ্ৰী ষ্টেট, সেইটো গভৰ্ণমেণ্টে তাৰ এটা মানে ইউ কেন চে এটা মানে সংকল্প লৈছে। ঠিক আছে, তাৰ উপৰিও যোনটো মুছলিম মেৰেজ এক্ট এণ্ড যোনটো মুছলিম মেৰেজ এণ্ড ডিভোৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট হয় সেইটোকো ৰেপেল কৰা হৈছে, চ' যাতে চাইল্ড মেৰেজ এণ্ড অল যোনবিলাক হয় চ' আৰু পিছত ইউনিফৰ্ম চিভিল কোডৰ কথাও লিখিব পাৰে, এইবিলাকো অনাৰ কথা কৈ আছে। উইচ হাণ্টিঙৰ পইণ্ট অফ ভিউ পৰা যদি চাই, আছাম উইচ হাণ্টিং প্ৰহিবিশ্যন প্ৰিভেনশ্যন এণ্ড প্ৰটেকশ্যন এক্ট এটা আছে 2015, আৰু প্ৰজেক্ট পাহাৰীৰ কথাও লিখিব পাৰে বা আছাম পুলিচ। ডমেষ্টিক ভাইলেঞ্চৰ কাৰণে আপুনি ডেটা দিব পাৰে, যেনেকৈ NCRB ক্ৰাইম ৰিপৰ্ট 2021ত কৈছিলে যে অসমৰ যদি আপুনি ডমেষ্টিক ভাইলেঞ্চ চাই এইটো 168.3% আছে, ডেট ইজ মোৰ দেন দ্য নেশ্যনেল এভাৰেজ। নেশ্যনেল এভাৰেজ কিমান হয় 64.5%। তাৰ উপৰিও ডমেষ্টিক ভাইলেঞ্চৰ কাৰণে পাইলট প্ৰজেক্টছ লঞ্চ কৰা হৈছিলে ইন কামৰূপ এণ্ড ধেমাজি টু টিচ মাৰ্চিয়েল আৰ্টছ। তাৰপিছত আৰু বাকী 18টা ফাষ্ট ট্ৰেক কোৰ্ট আৰু 11টা স্পেচিয়েল উইমেন চেলছ ক্ৰিয়েট কৰা হৈছে, 300 পুলিচ ষ্টেচনছ। তাৰ উপৰি আপোনালোকে যোনটো কমাণ্ডো বেটেলিয়ন হয় বীৰাংগনা কথাও লিখিব পাৰে, বীৰাংগনা কমাণ্ডো বেটেলিয়ন আছে ফৰ ট্ৰেইনিং দ্য উইমেন হু আৰ ইনভলভ ইন, কেতিয়াবা এনেকুৱা হ'ব পাৰে যে দিছ উইমেন যোনবিলাক হাউচ হোল্ড উইমেন যোনবিলাক আছে, যোনবিলাক পুলিচত থকা উইমেনো দে কেন ফেচ ডমেষ্টিক ভাইলেঞ্চ ফ্ৰম দেয়াৰ হাজবেণ্ডছ, ৰাইট। চ' সেইটো পইণ্ট অফ ভিউ পৰা আপুনি সেইটো এংগেলৰ পৰা লিখিব পাৰে যে বীৰাংগনা কমাণ্ডো বেটেলিয়ন হেজ বিন কনষ্টিটিউটেড, য'ত উইমেনবিলাকক আৰু বেছি মানে এম্পাৱাৰ কৰা হৈছে ফিজিকেলি। তাৰপিছত যদি চাই তাৰ উপৰিও মেজিকেল প্ৰেক্টাইচেছ এণ্ড ৰিলিজিয়াছ কনভাৰ্চনছ ৰিলেটেড যোনটো আছাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টাইচেছ বিল আছে 2024, তাৰ কথা আপুনি লিখিব পাৰে। ঠিক আছে, এটা ৱে ফৰৱাৰ্ডত লিখিব পাৰে যে উই হেভ টু বিল্ড এটা অসমত মব লিঞ্চিং এগেইনষ্টত এটা বিল অনা বহুত দৰকাৰ হয় এতিয়া, কেপাচিটি বিল্ডিং প্ৰগ্ৰেম উইমেনৰ কাৰণে ডেভেলপ কৰিব লাগে। তাৰপিছত উই হেভ টু ফ'কাছ অন দ্য ডিক্ৰিজিং ড্ৰপিং ৰেট আৰু ইনক্ৰিজ দ্য এনৰলমেণ্ট ৰেট। মানে ড্ৰপিং ৰেট মানে কি হয়, ছাপ'জ আপোনাৰ স্কুলবিলাকত কি হৈছে ষ্টুডেণ্ট যোৱা ধৰক এতিয়া মানে কম হৈ গৈছে, ঠিক আছে। চ' এনৰলমেণ্ট ৰেট মানে যোৱা বেছি হৈ গৈছে, চ' অবভিয়াছলি যোনটো ড্ৰপিং ৰেট হয় তুমি কমাব লাগিব যাতে। আৰু এটা কথা মনত ৰাখিব, ড্ৰপিং ৰেট যোনটো হয়, ড্ৰপিং ৰেট ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু এনৰলমেণ্ট ৰেট। মানে যেতিয়া এনৰলমেণ্ট ৰেট কি হ'ব বাঢ়িব, তেতিয়া ড্ৰপিং ৰেট অট'মেটিকেলি কমি যাব। চ' এনৰলমেণ্ট ৰেট বাঢ়িলে কি হয়, যোনটো যিহেতুকে ইনভাৰ্চলি প্ৰপৰ্চনেল হয় ন, মই ইয়াত লিখি দিছোঁ ড্ৰপিং ৰেট ইজ এইটো প্ৰপৰ্চনেলিটি চাইন হয়, এনেকৈ লিখোঁ আমি, ৰাইট। চ' যেতিয়া আপোনাৰ এনৰলমেণ্ট ৰেট কি হ'ব বাঢ়িব, তেতিয়া ড্ৰপিং ৰেট কমিব। আৰু উল্টাটো যদি চাই ড্ৰপিং ৰেট যদি বাঢ়ে এনৰলমেণ্ট ৰেট কি হ'ব কমিব, ঠিক আছে। তাৰ উপৰিও গভৰ্ণমেণ্টে কি কৰিব পাৰে, বাজেটৰী এলোকেশ্যন প্ৰভাইড কৰিব পাৰে মোৰ এণ্ড মোৰ টু দ্য এডুকেশ্যন ছেক্টৰ। চ' ডেট ইজ হাউ উই কেন ইৰেডিকেট দিছ ইভিলছ ইন দ্য ছ'চাইটি। GS3 এইটো 24ৰ আছিলে আপোনাৰ আজি লাষ্ট ডিছকাশ্যনৰ লাষ্ট কুৱেশ্যন হয়। বাকী 25, 26, 27 মই একেলগত আনিম, 27-28 তাৰিখে যেতিয়া মই চেক কৰিম তেতিয়া 25, 26, 27খিনি একেলগত চেক কৰি মই আপোনালোকক পৰহিলে এটা ভিডিঅ' দিম, ঠিক আছে। চ' আজি লাষ্ট ডিছকাশ্যন হয়, GS3 আমাৰ ইয়াৰ ওপৰত আছিলে এইটো বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট আৰু ছিকিউৰিটি পইণ্ট অফ ভিউ পৰা আছিলে। So discuss the strategic environment plan, international implications of a nation's nuclear program, that কি ইম্পেক্ট আছে, ঠিক আছে। So on global security and diplomacy, এইটো আছিলে কুৱেশ্যনটো।
সো নিউক্লিয়াৰ প্ৰগ্ৰাম কি হয় প্ৰথমতে লিখি ল'লে, তাৰপিছত এক্সাম্পল দিলে, তাৰপিছত আপোনালোকে ইমপ্লিকেশ্যনছখিনি লিখিব, যেনেকৈ ষ্ট্ৰেটেজিক ইমপ্লিকেশ্যন কি আছে, এনভাইৰমেণ্টেল ইমপ্লিকেশ্যনছ কি আছে, তাৰপিছত আপোনালোকৰ ইণ্টাৰনেশ্যনেল ইমপ্লিকেশ্যনছ কি আছে, ঠিক আছে। তাৰপিছত আপোনালোকে লিখিলে বা তাৰ গ্ল'বেল ছিকিউৰিটি আৰ্কিটেকচাৰ কেনেকৈ ইম্পেক্ট কৰিছে সুধিছেতো, চ' গ্ল'বেল ছিকিউৰিটি আৰ্কিটেকচাৰটো বুজাই দিলে, ৰাইট। তাৰপিছত ছেকেণ্ড কুৱেশ্যন আছিলে ছেম ডে, হাউ কেন এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট, EIA ওপৰত আছিলে এইটো, ঠিক আছে। এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট কণ্ট্ৰিবিউট টু দ্য বেলেঞ্চিং ইকনমিক ডেভেলপমেণ্ট গ'লছ উইথ পলিউশ্যন এবেটমেণ্ট ষ্ট্ৰেটেজিজ। চ' EIA প্ৰথম কি হয় এইটো লিখিলে, তাৰপিছত আপোনালোকে EIA লগত জড়িত কেনেকৈ EIA হেল্প কৰে ইন বেলেঞ্চিং দ্য ইকনমিক ডেভেলপমেণ্ট গ'লছ, ঠিক আছে। আৰু এট দ্য ছেইম টাইম চাওক EIA কিহৰ কাৰণে কৰা হয়, ইকনমিক ডেভেলপমেণ্ট হ'ব লাগিব, প্লাছ এট দ্য ছেইম টাইম ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব লাগিব। ডেট মিনছ ইকনমিক ডেভেলপমেণ্টটো হ'লে আপোনাৰ তাৰ লগতো পলিউশ্যনো এবেট হ'ব লাগিব, হয়নে, পলিউশ্যনো কমিব লাগিব, ইকনমিও বাঢ়িব লাগিব। চ' EIA কি কৰে, বেলেঞ্চ হিচাপে কাম কৰে, যে EIA এটা চাইডে ইকনমিক ডেভেলপমেণ্টো প্ৰমোট কৰে, এটা চাইডে পলিউশ্যন এবেটমেণ্ট কৰা ষ্ট্ৰেটেজি হিচাপেও কাম কৰে। চ' সেইটোকে বুজাই লিখিব কৈছিলোঁ ইয়াত, ঠিক আছে। তাৰপিছত EIA ৰোলখিনি লিখিছে তেখেতে, কেনেকৈ ইকনমিক ডেভেলপমেণ্টত কাম কৰে, এট দ্য ছেইম টাইম পলিউশ্যন এবেটমেণ্টত কেনেকৈ সহায় কৰে, এনেকৈ লিখিছে, ঠিক আছে। তো ইয়াত যেনেকৈ পইণ্টকেইটা আপুনি চাই ল'ব পাৰে, পইণ্টকেইটা কি আছিলে, প্ৰথম তেখেতে লিখিছে ছাষ্টেইনেবল প্ৰেক্টিচেছত সহায় কৰে, গ্ৰীণ টেকন'লজি ডেভেলপ কৰাত সহায় কৰে, ঠিক আছে। কাৰণ গ্ৰীণ টেকন'লজি ডেভেলপ কৰিলে আপোনালোকৰ প্ৰথম কথা এনভাইৰমেণ্টৰ পইণ্ট অফ ভিউৰ পৰাটো ভালেই, প্লাছ ইকনমিকো হয়, ঠিক আছে। ইন দ্য লং ৰান আপুনি যদি চাই ইট উইল বি ইকনমিক। ইনিচিয়েল আপোনাৰ কেপিটেল কষ্ট যোনটো হয় এইটো বহুত বেছি হয়, বাট ইন দ্য লং ৰান আপোনালোকৰ গ্ৰীণ টেকন'লজিবিলাক কি হয়, ছাষ্টেইনেবল হয়, আৰু আপোনাৰ পিছত গৈ পেলাই লং টাৰ্মত মানে আজি 10-20 বছৰৰ পিছত আপোনাৰ গম পাব যে বহুতখিনি প্ৰফিট হয়, ঠিক আছে। তাৰপিছত ডিচিশ্যন মেকিঙত সহায় কৰে EIA কাৰণে, তাৰপিছত মিটিগেশ্যন মেজাৰ্ছ হেল্প কৰে এডাপ্ট কৰিবলৈ ফৰ পলিউশ্যন এবেটমেণ্ট, ইন'ভেটিভ ষ্ট্ৰেটেজি চলিউশ্যনছ প্ৰভাইড কৰে, তাৰপিছত এডভান্টেজেছ অফ EIA কথা লিখিব পাৰে, কিছুমান লিমিটেশ্যনছ লিখিব পাৰে, এণ্ড ৱে ফৰ এটা দি দিব, ঠিক আছে। চ' অলপ ফাষ্ট কৈছোঁ মই, উপায় নাই, কাৰণ লাইক মাৰ্চ 20ৰ পৰা আমি চালোঁ গোটেইখিনি, চ' ইমানখিনি আছিলে মানে কভাৰ কৰিবলৈ, চ' আই ট্ৰাইড টু ফিনিছ ইট উইদিন 1 hour, ঠিক আছে। চ' থেংক ইউ, ভিডিঅ'ছবিলাক চাই থাকিব, চেনেলটো আকৌ মই নতুনকৈ আৰম্ভ কৰিছোঁ, চ' যিমান পাৰে ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক ফ্ৰেণ্ডছসকলৰ লগত, যাতে মেক্সিমাম ৰিচ আউট হ'ব পাৰে আমাৰ, ঠিক আছে। থেংক ইউ।